Hello and a very good afternoon everyone. আজি আপোনালোকৰ 11th of May 2024 আৰু আজি মই ভিডিঅ'টো আনিছোঁ য'ত আমি মেইনছ আনসাৰ ৰাইটিঙৰ যোনখিনি আপোনালোকৰ 3 তাৰিখৰ পৰা যোনখিনি ডিছকাশ্যন আছে 10 তাৰিখলৈকে যোৱাকালিলৈকে যোনখিনি মই কপিজ চেক কৰিলোঁ সেইখিনি ডিছকাশ্যন হ'ব আৰু যদি আগৰ ভিডিঅ'ছবিলাক চাই আপোনাৰ 2 তাৰিখলৈকে অলৰেডি ডিছকাশ্যনৰ ভিডিঅ'খিনি আপোনালোকে প্লেলিষ্টত পাই যাব মেইনছ আনসাৰ ৰাইটিঙৰ যোনটো প্লেলিষ্ট আছে তাত আপোনালোকে ডিটেইলছখিনি পাই যাব চ' ইয়াত যদি চাই আজি আমি ডিছকাছ কৰিম 3 তাৰিখৰ GS-5 তাৰপিছত আপোনালোকৰ 6 তাৰিখৰ GS-1 7 তাৰিখৰ GS-2 8 তাৰিখৰ GS-3 9 তাৰিখৰ GS-4 আৰু 10 তাৰিখৰ যোৱাকালি GS-5 আছিলে আৰু আজি এছে আছে চ' এছে পেপাৰবিলাক আমি ডিছকাছ নকৰোঁ এজ ইউ নো চ' মই এছে এনেই মডেল এছেজ আপোনালোকক আগতে দিছোঁ গ্ৰুপতো চ' সেইবিলাক চাব পাৰে আপোনালোকে তাৰ বাহিৰে মই যোনখিনি মানে চাওঁ যে মানে কিছুমান ৰেণ্ডম কপিজ লৈ আহোঁ চ' হেণ্ড ৰাইটিং যোনখিনি লেজিবল হয় চ' আপোনালোকক দেখাব পাৰোঁ সেইকাৰণে ভিডিঅ'টো আপোনালোকে চাব আপোনালোকৰ কাৰণে ইউজফুল হ'ব আপোনালোকে ভিডিঅ'ছটো চাই ভিডিঅ'ছ মই দি আছোঁ আনসাৰ ৰাইটিঙৰ বাবে সেইখিনি চাই পেলাই আপোনালোকে ভেলিডেশ্যনছ কৰিব পাৰে নিজৰ আনসাৰ আৰু যদি নোটছ মেকিং কৰি আছে তাত আপোনালোকে ভেলিডেশ্যনছ কৰিব পাৰে কিছুমান এক্সট্ৰা পইণ্ট দিব পাৰে ফৰ চিকিউৰিং আনসাৰ আৰু তাৰ উপৰিও আপোনালোকে ষ্ট্ৰাকচাৰ অফ আনসাৰটো চাব পাৰে কোনোবাই যদি ধৰক ধৰিব পৰা নাই এতিয়াও ইন্ট্ৰডাকশ্যন বডি আৰু কনক্লুজন কেনেকৈ আমি ভগাব লাগে এজ পাৰ দ্য ডিমাণ্ড অফ দ্য কুৱেশ্যন গোটেইখিনি বস্তু ইয়াত ডিছকাছ কৰিম চ' ভিডিঅ'টো লাষ্টলৈকে চাব এণ্ড ইফ ইউ আৰ নিউ টু দ্য চেনেল মিছন APSC 2.0 চ' কাইণ্ডলি আপোনালোকে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব ফ্ৰেণ্ডছসকলৰ লগত শ্বেয়াৰ কৰিব and if you want to join this initiative details খিনি দিয়া আছে ঠিক আছে সো আপুনি ডেসক্ৰিপচনটো চাব ভিডিঅ'ৰ তাৰ উপৰিও this is my QR code ইয়াত আপুনি যোনটো ফিজ হয় এইটো পঠাব পাৰে তাক ভিডিঅ'টো পজ কৰি স্ক্ৰীনশ্বট এটা লৈ পিছত এই QR কোডটো ইউজ কৰিব পাৰে আপোনালোকে তাৰ উপৰিও মোক হোৱাটছএপত এই নম্বৰটোত যদি কিবা ডিটেইল জানিব বিচাৰে মোক হোৱাটছএপ কৰিব পাৰে এই নম্বৰটোত ওকে তেন্তে ষ্টাৰ্ট কৰাৰ বেছি দিন নাই আমাৰ এতিয়া 18 তাৰিখলৈকে আমাৰ প্ৰগ্ৰামটো চলিব আৰু যোনে নতুনকৈ জইন কৰিছে সিহঁতে এই টাইমটো গোটেই মাহটো পাইছে সময় সো আপোনালোকে ট্ৰাই কৰিব 18 তাৰিখৰ পিছতো আপোনালোকে ইভ্যালুয়েশন হৈ থাকিব ঠিক আছে সো আপোনালোকে ট্ৰাই কৰিব এই মাহৰ ভিতৰতে কমপ্লিট কৰি পেলাই গোটেইখিনি মোক আনসাৰ দিবলৈ কাৰণে যিমান পাৰে সো নতুনকৈ যদি জইন কৰিছে আপোনালোকে ইউ হ্যাভ টু ষ্টাৰ্ট ফ্ৰম 20th সো একৰ্ডিংলি আপোনালোকে এটা নতুনকৈ যদি জইন কৰিছে আজি ধৰক এছেখন লিখিলে তাৰপিছত লগতে আপুনি দুদিনৰ আগৰ মানে আপুনি ধৰক তেনেকৈ ৰেণ্ডম 2-3 দিনৰ কুৱেশ্যন আনসাৰ লিখিব লাগিব সো অলপমান কষ্ট কৰিব লাগিব এতিয়া কাৰণ অলৰেডি মেইনছৰ টাইম বহুত কম আছে আমাৰ তাত 45 ডেজ মান আছে সো উই হ্যাভ টু ৱৰ্ক হাৰ্ড ওকে So let's begin then. প্ৰথমতে আমি date that is 39th যোনটো 3 তাৰিখৰ যোনটো টপিক হয় আসামৰ বায়োডাইভাৰ্চিটি এণ্ড এনভাইৰনমেণ্ট সেইটো চাম তাৰপিছত GS-1 ছ'চাইটি GS-2 গভৰ্নেন্স GS-3 ডিজাষ্টাৰ মেনেজমেণ্ট আৰু GS-4 প্ৰভিটি ইন গভৰ্নেন্স আৰু 10 তাৰিখৰ কালি আসামৰ ৰিলেটেড ডিজাষ্টাৰ মেনেজমেণ্টখিনি চাম so let's begin then first যদি চাই this is the first question কুৱেশ্যনটো আছিলে what is the role of the ASTEC ঠিক আছে in disaster management actually to বুজাব বিচাৰিছো what is the role of Assam Science Technology and Environment Council তাৰ ৰোল কি হয় মানে বডিটোৰ আৰু তাৰ মেজৰ এচিভমেন্টছ কি কি এতিয়ালৈকে পাইছো আমি সো চাও কেনেকৈ ষ্টাৰ্ট কৰিছে প্ৰথমতে তেখেতে কোৱেশ্যনটোৰ ডিমাণ্ডটো চাওক কি কৈছে প্ৰথমতে বুজি ল'ব ৰোলটো কথা সুধিছে ASTC কি হয় হেতু আপোনালোকে ইন্ট্ৰডাকচন লিখিব পাৰে অলপমান তাৰপিছত তাৰ ৰোলটো বিশেষকৈ মেইন মেজৰ যোনটো কুৱেশ্যনৰ ডিমাণ্ড হয় এইটো ৰোল হয় আৰু তাৰ এচিভমেন্টখিনি কি হয় এইটো ডিমাণ্ড হয় So 10 marks are 150 words. Introduction, ASTC was formed in 1986-87 as an autonomous council under the Department of Science, Technology and Environment of Government of Assam. Aru, ঠিক আছে লিখিলে আপোনালোকে সো 10 marks হয় ইন্ট্ৰডাকচনটো এই কাৰণে বেছি ডাঙৰ নিলিখিব বহুতে দীঘল ইন্ট্ৰডাকচন লিখে ঠিক আছে কাৰণ মই জানো আপোনালোকে লিখিব বিচাৰে বাট ইউ নো এটা ফৰ্মেট থাকে যোনটো আমি ফলো কৰিব লাগে যেনেকৈ আপোনাৰ 10 মাৰ্কছৰ যদি হয় 4 to 5 লাইনছ আৰু সাপোজ 15 মাৰ্কছৰ হ'লে 5 to 6 লাইনছ এট মেক্সিমাম ঠিক আছে সো এইটো ইন্ট্ৰডাকচন যোনটো দিছে এইটো 15 মাৰ্কছৰ কাৰণে হয় একচুৱেলি আৰু যদি দিব বিচাৰিছেও এইখিনি ধৰক এক্সট্ৰা লিখিব বিচাৰিছে পেৰাগ্ৰাফটো চেঞ্জ কৰি লিখিব পাৰে একেলগতে নিলিখিব ঠিক আছে আৰু কাৰণ ইয়াতে আপোনাৰ ASTC কি হয় সেইটো আপুনি লিখিলে লগতে ASTC মানে ইয়াতে আপুনি চাওক তলত কুৱেশ্যনটো কি আছিলে ৰোলটো সুধিছে যদি আপুনি চাই ৰোলটো সুধিছে সো এতিয়া ইফ ইউ টক এবাউট দ্য ৰোল ইয়াতে যদি আপোনালোকে আগতেই লিখি দিয়ে তাৰ ৰোলটো কি হয় টু স্প্ৰেড দ্য চাইণ্টিফিক এণ্ড টেকনলজিকেল টেম্পাৰ thereby realizing one of the fundamental duties of the Indian Constitution এই পাৰ্টটো কি হয় একচুৱেলি দিছ ইজ দ্য ৰোল অফ দ্য এইটো এই কুৱেশ্যনটোৰ যোনটো মেইন ডিমাণ্ড হয় তাৰ ইয়াতে সোমাই যায় মানে সেইকাৰণে আগতেই দি নিদিব জাষ্ট ইন্ট্ৰডাকচনটো দিলে ASTC কি হয় কেতিয়া মানে এষ্টাব্লিছ হৈছিলে ফৰ্ম হৈছিলে কোনটো ডিপাৰ্টমেণ্টৰ আণ্ডাৰত কাম কৰে সেইটো লিখিলে আপোনালোকে ডেটছ ইট ওকে নেক্সট যদি চাই ৰোলটো আপুনি ইয়াৰ পৰা ষ্টাৰ্ট কৰিব ঠিক আছে যদি এডিশ্যনেল কিবা দিব লাগে ইয়াত আপোনালোকে ইয়াত পেৰাগ্ৰাফ চেঞ্জ কৰি দিব পাৰে আৰু 2-3 লাইন কিন্তু বি প্ৰিচাইজ কাৰণ টাইম কম থাকে আপোনালোকৰ
এক্সামত সো ইয়াত লিখিব ঠিক আছে যোনটো মেইন হয় সো ৰোল কি হয় ডেভেলপ সায়েন্স এণ্ড টেকনলজি তাৰপিছত ক্লাইমেট উইদিন দ্য টেকনলজি ক্লাইমেট উইদিন দ্য ষ্টেট প্ৰমোট সাইণ্টিফিক ৰিচাৰ্চ তাৰপিছত ফৰ্মুলেট পলিচিজ এণ্ড প্ৰগ্ৰেমছ তাৰপিছত ৰেণ্ডাৰ এডভাইচ টু ডিফাৰেণ্ট ডিপাৰ্টমেণ্টছ ফৰ দ্য ছেম ইফ নিডেড ঠিক আছে এনেকৈ ৰোলখিনি লিখিলে চ' সেইকাৰণে মই কৈছোঁ এইটো দি দিলে মানে কি ৰিডানডেণ্ট হৈ যায় আপুনি মানে কি ইয়াততো লিখিছে ৰোলখিনি আকৌ ইয়াতো ধৰক লিখিছে স্প্ৰেড দ্য সাইণ্টিফিক টেম্পাৰ এণ্ড অল ঠিক আছে মই সেইকাৰণে বহীবিলাকত কমেণ্ট কিছুমানৰ বহীত নিদিওঁ মই ভিডিঅ'জবিলাকত থ্ৰেডি দিবলৈ লৈ আহোঁ আচ্ছা এটা সেকেন্ড ডিমান্ড অফ দ্য কুৱেশ্যন কি আছিলে মেজৰ এচিভমেণ্টছ কি আছে ASTC চ' মেজৰ এচিভমেণ্টছ কি আছে যেনেকৈ ট্ৰেইনিং ইম্পাৰ্ট কৰা ঠিক আছে যেনেকৈ আপুনি সৰু পইণ্টকৈ লিখিব যেনেকৈ ইম্পাৰ্ট ট্ৰেইনিং ইমানখিনি লিখিলেই হ'ল ইমান বুজাব নালাগে ঠিক আছে কাৰণ আপোনালোকৰ টাইম নহ'ব মেইনলি আৰু যদি পাৰে বিশেষকৈ আপোনালোকে মানে অকণ ফৰ্মেটটো চেঞ্জ কৰিব যেনেকৈ মেজৰ এচিভমেণ্টছ বুলি লিখি পেলাই মেজৰ এচিভমেণ্টছ লিখি আপোনালোকে ধৰক এনেকৈ কৰি পেলাই ফাৰ্ষ্ট পইণ্ট দি দিলে এনেকৈ ছেকেণ্ড পইণ্ট থাৰ্ড পইণ্ট ফ'ৰ্থ পইণ্ট ৰাইট এনেকৈ লিখিব পাৰে অলপ ডিজাইন কৰি চ' ফাৰ্ষ্ট পইণ্টটো কি আছিলে আপোনালোকৰ ইম্পাৰ্ট ট্ৰেইনিং এক্সাম্পল দি দিব লাইক 100 women ঠিক আছে ৰিলেটেড টু কাল্টিভেশ্যন এণ্ড ছেমি প্ৰচেছিং have been given the training ঠিক আছে for processing of the medical plants এনেকৈ কিবা লিখিব পাৰে আপোনালোকে তেনেকৈ ছেকেণ্ড পইণ্টটো আপোনালোকে ধৰক দিছে ইয়াত set up scientific research and development centers in Assam এনেকৈ লিখিলে আপুনি example 28 centers have been set up এনেকৈ লিখিলে হ'ল ঠিক আছে তাৰপিছত for like employment opportunity থাৰ্ড পইণ্টটো লিখিলে চ' তাত লিখিব পাৰে যেনেকৈ মাছৰুম কাল্টিভেশ্যন ফৰ দ্য ইউথ এনেকৈ দি দিলে শ্বৰ্ট লিখিব ঠিক আছে কাৰণ আপোনালোকে এতিয়া বুজি পোৱা নাই কথাটো এক্সামত আপোনালোকৰ টাইম নহ'ব মেইন কথা সেইটোৱে ঠিক আছে টাইম মেনেজমেণ্টটো বহুত ইম্পৰ্টেণ্ট হয় আৰু প্ৰেজেণ্টেশ্যন বোলা এটা কথা থাকে চ' আপোনালোকে তেনেকৈও দিব পাৰে চ' পইণ্ট ৱাইজ লিখিছে ইটছ অ'কে বাট যদি পাৰে অকণমান ইয়াতো শ্বৰ্ট কৰিব চেষ্টা কৰিব ঠিক আছে ফ'ৰ্থ পইণ্টটো দিছে যেনেকৈ মিনিষ্ট্ৰী অফ নিউ কনভেনশ্যনেল এনাৰ্জি আপোনালোকে ধৰক ইয়াত লিখিছে এবাউট দ্য ছ'লাৰ লাইটিঙৰ কথা লিখিছে ৰুৰেল এৰিয়াত মানে ৰুৰেল ইলেক্ট্ৰিফিকেশ্যনৰ কাৰণে দিব পাৰে ASTC যোনটো লাইক যোনটো কৰিছে ASTC মেজৰ এচিভমেণ্ট চ' দিব পাৰে অলপ শ্বৰ্টকৈ তাৰপিছত যদি চাই ফাইনেলি যিহেতুকে চাওক এতিয়া কুৱেশ্যনটো কি হ'বত আছিলে এচিভমেণ্টছখিনি কৈছিলে আৰু ৰোলছখিনিৰ কথা কৈছিলে চ' ইয়াত যেতিয়া ডিছকাছ কৰিব কৈছে সেইকাৰণে আপুনি এক্সপ্লেইন বা ডিছকাছ কৰিব হ'লে শ্বৰ্টকেইটা কনক্লুজন দি থৈ দিব চ' কনক্লুজন ঠিকে আছে যদি পাৰে কনক্লুজনটো অকণমান ইনক্লুচিভ হ'বলৈ কাৰণে অকণমান এই আনচাৰটোৰ লগত আপুনি ধৰক অলপ সেয়া কথা লিখিব পাৰে যেনেকৈ কিবা যদি আপুনি ৰিপৰ্ট জানে কিবা ডেটা জানে বা কিবা যদি DPSP আণ্ডাৰত সেইটো পৰে যোনটো ASTC ৰোলটো কৰি আছে প্লে কৰি আছে সেইটো যদি কোনোবা DPSP বা আপোনালোকৰ ধৰক কোনোবা এটা ইণ্ডিয়া যোনটো লাইক মানে যোনটো মিছন হয় নেশ্যনেল মিছনছবিলাকৰ লগত অভাৰলেপ কৰে সেইবিলাকো তেনেকৈ আপুনি কনক্লুজন দিব পাৰে যেনেকৈ আপুনি লিখিব পাৰে চ' দ্য ৰোল অফ ASTC is seen to be vibrant in meeting India's goal of becoming a net zero carbon emitter by 2070 এনেকৈ দি দিব পাৰে লিংক কৰি পেলাই হয়নে অ'কে চ' ছেকেণ্ড কুৱেশ্যনটো আছিলে আপোনালোকৰ কেম্পা ফাণ্ডৰ ওপৰত আছিলে ষ্টেটৰ যোনটো আমাৰ CAMPA ফাণ্ড হয় কম্পেনচেটৰী এফৰেষ্টেশ্যন মেনেজমেণ্ট ফাণ্ড মেনেজমেণ্ট এণ্ড প্লেনিং অথৰিটি ঠিক আছে চ' তাৰ কুৱেশ্যনটো কি আছিলে ইম্পৰ্টেঞ্চটো কিৱৰ্ডকেইটা হাইলাইট কৰি ল'ব ইম্পৰ্টেঞ্চটো সুধিছে মেজৰ এক্টিভিটিজকেইটা বিচাৰিছে হয়নে চ' এটা চাই ল'ব চ' প্ৰথমতে তেখেতে কেম্পা ফাণ্ডৰকেইটা কেম্পা বডিটোৰ কথা লিখা আগতে তেখেতে এটা ৰিচেণ্ট ৱৰ্ল্ড ফৰেষ্ট ৱাচ ৰিপৰ্ট এটা দিছে তাৰ ডেটা দিছে একচুৱেলি যে ট্ৰি লছ অফ আছাম যদি চাই হায়েষ্ট হয় আমাৰ গোটেই দেশত মানে নৰ্থ ইষ্টৰ ভিতৰত মানে দেশৰ ভিতৰতে অসমৰ যোনটো লাইক ট্ৰি লছ হৈছে ইট ইজ হায়েষ্ট বুলি কৈছে এজ পাৰ দ্য ৱৰ্ল্ড ফৰেষ্ট ৱাচ ৰিপৰ্ট ঠিক আছে চ' এনেকৈ ডেটা আপুনি দিব পাৰে তাৰপিছত আপুনি লিখিব পাৰে যে দিছ ইণ্ডিকেটছ এন আৰ্জেণ্ট নীড অফ কনজাৰ্ভিং বায়'ডাইভাৰ্চিটি এণ্ড এনভাইৰনমেণ্ট টু লিড এ ছাষ্টেইনেবল ফিউচাৰ তাৰপিছত কেম্পা কি হয় সেইটো কথা লিখিছে যে ষ্টেট কেম্পা কি হয় ষ্টেট কেম্পা এটা বডি হয় একচুৱেলি বা আপুনি ক'ব পাৰে ইটছ এন এছেঞ্চিয়েল টুল অৰ এনি অৰ্গেনাইজেশ্যন ইউ কেন চে যা আণ্ডাৰ উইচ ইজ ছেট আপ আণ্ডাৰ দ্য কেম্পা এক্ট যোনটো কেম্পা এক্ট এখন আহিছিলে 2016 তাৰ আণ্ডাৰতে ষ্টেটছবিলাকে নিজে নিজৰ কেম্পা নামৰ এইটো বডিটো বনাব পাৰে ঠিক আছে চ' এই অৰ্গেনাইজেশ্যনটো বা এই ফাণ্ডটো বনালে কি হ'ব আপোনালোকৰ যোনবিলাক ফৰেষ্ট বা তেনেকুৱা প্ৰিজাৰ্ভেশ্যন ফৰেষ্ট বা বায়'ডাইভাৰ্চিটি যি হওক আৰু বায়'ডাইভাৰ্চিটি এনভাইৰনমেণ্ট প্ৰিজাৰ্ভেশ্যনৰ কাৰণে বা তাৰ কাৰণে যোনবিলাক দৰকাৰ হয় ৰিচোৰ্চেছ সেইবিলাকৰ লগত জড়িত হয় চ' এই ফাণ্ডটোৰ কথা লিখিব পাৰে যে ইট ৱাজ এষ্টাব্লিছ আণ্ডাৰ দ্য কেম্পা এক্ট 2016 টু প্ৰিজাৰ্ভ এণ্ড প্ৰটেক্ট দ্য নেচাৰেল ৰিচোৰ্চেছ মেনেজমেণ্ট অফ ৱাইল্ড লাইফ এটচেট্ৰা এতিয়া নেক্সট ডিমাণ্ড অফ দ্য কুৱেশ্যন কি আছিলে ইট ৱাজ দ্য ইম্পৰ্টেঞ্চ টু এতিয়া চাওক ইয়াত এটা কথা মই দিছোঁ ইয়াত যদি চাই আপোনালোকৰ কুৱেশ্যনটোত
ফাৰ্ষ্ট কুৱেশ্যনটো কি আছিলে ইম্পৰ্টেঞ্চটো বিচাৰিছিলে হয়নে পিছত এক্টিভিটিজখিনি বিচাৰিছে কিন্তু ইয়াত যেতিয়া আপোনালোকে আনচাৰটো লিখিছে ইম্পৰ্টেঞ্চখিনি পিছত লিখিলে আৰু এক্টিভিটিজখিনি এইমছ এণ্ড অবজেক্টিভখিনি আগত লিখিছে চ' পাৰিলে অৰ্ডাৰটো মেইনটেইন কৰিব ঠিক আছে প্ৰথমতে কাৰণ কিয় যেতিয়া চেকাৰে চাব প্ৰথমতে এই ইম্পৰ্টেঞ্চটো বিচাৰিব প্ৰথমতে চ' ইম্পৰ্টেঞ্চ দেখি যদি এইমছ এণ্ড অবজেক্টিভ চাই দিয়ে ইম্প্ৰেশ্যন এটা বেয়া হৈ যাব পাৰে সেইকাৰণে মই কৈছোঁ কুৱেশ্যনৰ অৰ্ডাৰটো মেইনটেইন কৰিব আনচাৰৰ ফ্ল'ত ঠিক আছে যেনেকৈ এইমছ এণ্ড অবজেক্টিভছ অফ দ্য ষ্টেট কেম্পাছ যদি কথা কওঁ তেখেতে লিখিছে কনজাৰ্ভেশ্যন চ' প্ৰথমতে আমি চাই লওঁ এবাউট দ্য ইম্পৰ্টেঞ্চ ঠিক আছে ইম্পৰ্টেঞ্চ এতিয়া কিয় কেম্পা ষ্টেট কেম্পাৰ কি ৰোল হয় আৰু ইম্পৰ্টেঞ্চ হয় ইন ছাষ্টেইনেবল বায়'ডাইভাৰ্চিটি এনভাইৰনমেণ্ট চ' কেইটামান পইণ্ট লিখিছে যেনেকৈ আপোনাৰ ষ্টেট কেম্পা কেন মেক এ বেলেঞ্চ বাই কম্পেনচেটিং ডিফৰেষ্টেশ্যন কম্পেনচেট কৰা ডিফৰেষ্টেশ্যনবিলাকক কম্পেনচেট কৰাৰ কাৰণে আপোনাৰ কেম্পা দৰকাৰ হয় ঠিক আছে তাৰ উপৰিও ইউ কেন ৰাইট এবাউট ইট কিপছ অন ৰিমাইণ্ডিং চিটিজেনছ এবাউট দ্য ইম্পৰ্টেঞ্চ অফ নেচাৰ হয়নে এণ্ড গিভছ দেম এ চান্স টু কম্পেনচেট দ্য লছ দে হেভ মেড টু দ্য এনভাইৰনমেণ্ট আৰু মেইনটেইনছ দ্য গ্ৰীণ কভাৰ ইন এনি এৰিয়া স্পেচিফিকলি দ্য ডিগ্ৰেডেড ওৱানছ চ' এইখিনি কি হ'ল ইম্পৰ্টেঞ্চ হ'ল নেক্সট এতিয়া চাওক এইমছ এণ্ড অবজেক্টিভছ ইয়াত কনজাৰ্ভেশ্যন এইমছ কি হয় কনজাৰ্ভেশ্যন প্ৰটেকশ্যন অফ নেচাৰ মেনেজিং ৱাইল্ড লাইফ উইদিন এণ্ড আউটছাইড দ্য প্ৰটেক্টেড এৰিয়াছ এতিয়া চাওক কুৱেশ্যনটোত কি আছিলে আপোনালোকৰ প্ৰথমতে ইম্পৰ্টেঞ্চটো আছিলে তাৰপিছত মেজৰ এক্টিভিটিজ যোনবিলাক কেম্পা আণ্ডাৰত হৈছে চ' মেজৰ এক্টিভিটিজখিনি চালোঁ ইম্পৰ্টেঞ্চ চালোঁ আকৌ চাওক ইয়াত এটা বস্তু চাওক আপোনাৰ ইয়াত এইমছ এণ্ড অবজেক্টিভছ তেখেতে পিছত লিখিব লাগে ইম্পৰ্টেঞ্চটো আগত লিখিব লাগে ঠিক আছে আমি চাওঁ ইয়াত যদি আমি চাওঁ এইমছ এণ্ড অবজেক্টিভছ তেখেতে লিখিছে ইয়াত চ' ইয়াত যদি চাই একচুৱেলি what are the major activities কৈছে undertaken by the campa আৰু aims and objectives ৰ কথা একচুৱেলি সোধা নাই প্ৰশ্নটো ঠিক আছে চ' এতিয়া চাওক এটা কথা ইয়াত মনত ৰাখিব 15 মাৰ্কছৰ আনচাৰ হয় আপুনি যদি জাগা কম হয় বা আই মিন জাগা অকুপাই কৰিবলৈ কাৰণে আপুনি পেজখনত ধৰক aims and objectives খিনি দিব পাৰে ঠিক আছে শৰ্টকে বাট যদি ইৰেলেভেণ্ট হয় কিছুমান ক্ষেত্ৰত কাৰণ কিয় এইটো যিহেতুকে সোধা নাই aims and objectives চ' পৰাপক্ষে নিদিয়ে ভাল ঠিক আছে চ' আপুনি প্ৰথমতে কি কৰিব এপ্ৰ'চটো ষ্টেট কেম্পা ফাণ্ড কি হয় কেনেকৈ এষ্টাব্লিছ হ'ল প্ৰথমতে ছাপ'জ ডেটা দিয়ে ষ্টাৰ্ট কৰিলে বাৰু তাৰপিছত আপুনি ষ্টেট কেম্পা ফাণ্ডৰ যোনটো আপোনাৰ ইম্পৰ্টেঞ্চ হয় সেইটো লিখিলে তাৰপিছত মেজৰ এক্টিভিটিজখিনি তাৰপিছত পিছত ধৰক ইয়াত তলত দিছে ৰাইট যেনেকৈ প্লেণ্টেশ্যন ড্ৰাইভ তাৰপিছত আপোনালোকৰ যেনেকৈ লিখিব পাৰে প্লেণ্টেশ্যন ড্ৰাইভ যোনটো ষ্টেট কেম্পা ফাণ্ডে লৈছে যেনেকৈ এটা পাৰ্টিকুলাৰ প্লেণ্টেশ্যন ড্ৰাইভৰ কথা লিখিছে অপুৰি গিয়া যোনটো বৃক্ষ প্লেণ্টেশ্যন হয় তাৰ উপৰি এফৰেষ্টেশ্যন ডিগ্ৰেডেড এণ্ড ব্লেংক এৰিয়াছ তাৰপিছত ইনফ্ৰাষ্ট্ৰাকচাৰ পইণ্ট অফ ভিউৰ পৰা লিখিছে একেটা পইণ্ট যেনেকৈ ফৰেষ্ট গাৰ্ড কোৱাৰ্টাৰ কনষ্ট্ৰাকশ্যন তাৰপিছত বিল্ডিং ফৰেষ্ট ৰোডছ এলিফেণ্ট ফেন্সিং ফৰ ৰিডিউচিং মেন এলিফেণ্ট কনফ্লিক্ট এণ্টি পোচিং কেম্পছ এটচেট্ৰা তাৰপিছত এতিয়া চাওক ইয়াত কনক্লুজনটো কিমান ডাঙৰ লিখিলে তেখেতে হয়নে চ' এনেকুৱা যদি আনচাৰ আপোনালোকে চাই 15 মাৰ্কছৰ হয় চ' কনক্লুজন শুড বি এৰাউণ্ড 4 to 5 লাইনছ মেক্সিমাম ঠিক আছে চ' লাইনছ দি দিলে আৰু যোনটো আপোনাৰ কনক্লুজন হয় চ' ইট হেজ টু বি ভেৰি কনচাইজ 4 to 5 লাইনছৰ ভিতৰত ট্ৰাই কৰিব চেছ কৰিবলৈ আৰু ইয়াত তেনেকৈ লিখিছে যে চাৰ্টিন ইছ্যুজ ডেট আৰ ৰিলেটেড টু কেম্পা ফাণ্ডছ যেনেকৈ ফাণ্ড ডাইভাৰ্চন কেন বি ইউজ ইন আদাৰ এক্টিভিটিজ যেনেকৈ পাঞ্জাৱত কৰিছে তাৰপিছত হাইভাৰ্ড মাইক্ৰ' পিকচাৰ ষ্টেট কেম্পা কেন বিকাম এ পাথ ফাইণ্ডাৰ টু ৰিয়েলাইজ SDG 15 এজ ৱেল এজ এটেণ্ডিং এ ছাষ্টেইনেবল এনভাইৰনমেণ্ট ফৰ ফিউচাৰ জেনেৰেশ্যন ঠিক আছে চ' গুড ভালেই লিখিছে বাৰু SDG গ'ল মেনশ্যন কৰিছে ইয়াত কিন্তু কথাটো এইটো যে আপোনালোকৰ ৱেন ইউ ৰাইটিং এ কনক্লুজন মেক ইট কনচাইজ ঠিক আছে অলপ সৰু কৰিব আৰু এটা আমি আনচাৰ চাওঁ ইয়াত GS-5ৰ আপোনাৰ 3 তাৰিখৰে HTC এইখিনি কেনেকৈ লিখিছে চাওক ইন্ট্ৰডাকশ্যন 3 লাইনত দি দিছে ধুনীয়াকৈ কাৰণ 10 মাৰ্কছৰ হয় সৰুকৈ লিখিব লাগে তাৰপিছত ৰোল কথা লিখিছে প্ৰথমতে হয়নে ডাইৰেক্টলি চাওক দিছ ইজ হাউ ইউ হেভ টু ৰাইট ৰোল তাৰপিছত ডাইৰেক্টলি আহিছে এচিভমেণ্টছলৈ হয়নে মই সেইকাৰণে দুখন বহি লৈ আহিলোঁ দেখাবলৈ ৰোলখিনি লিখিলে তাৰপিছত যদি চাই আপোনাৰ এচিভমেণ্টছখিনি লিখিলে হয়নে তাৰপিছত যদি চাই ইয়াত এটা কথা তেখেতে সব ঠিকে আছে কিন্তু ইয়াত তেখেতে এটা ভুল কৰিলে কি হ'ল কনক্লুজন দিয়া নাই ঠিক আছে চ' এনেকুৱা মই সেইকাৰণে দুখন বহি লৈ আহিলোঁ এখনত কি হ'ল কনক্লুজন বহুত বেছি ডাঙৰ দীঘল দিছে এখনত যদি চাই ইন্ট্ৰডাকশ্যন বহুত বেছি দীঘল দিছে এখনত ইন্ট্ৰডাকশ্যন সৰু দিছে পইণ্টছো ঠিকে লিখিছে অৰ্ডাৰত কিন্তু কনক্লুজনে দিয়া নাই একো ঠিক আছে এইবিলাক কথা নোট কৰিব অলপ চিমিলাৰলি এই আনচাৰটো চাওক এখেতে লিখা কেম্পা ফাণ্ডৰ ওপৰত চ' কেম্পা ফাণ্ড কি হয় কেনেকৈ আহিছে সেইটো লিখিলে ইম্পৰ্টেঞ্চৰ কথা লিখিছে আৰু মেজৰ এক্টিভিটিজ যোনটো কেম্পা ষ্টেট কেম্পা আণ্ডাৰত হৈছে তো যেনেকৈ এইখিনি লিখিলে ইন্ট্ৰডাকশ্যনত তাৰপিছত ইম্পৰ্টেঞ্চখিনি লিখিলে ৰাইট কাৰণ ইম্পৰ্টেঞ্চটো আছিলে তাৰপিছত এইটো 3-4টা পইণ্টত তেনেকৈ লিখিলে তেখেতে 6টা পইণ্ট দিছে তাৰপিছত মেজৰ এক্টিভিটিজখিনি ইয়াত মেনশ্যন কৰিছে ঠিক আছে চ' মেজৰ এক্টিভিটিজ দিলে তাৰপিছত সৰুকৈ লাষ্টত 2 লাইনৰ এটা কনক্লুজন দি থৈছে চ' পাৰিলে এইটো যিহেতুকে 15 মাৰ্কছৰ হয় কুৱেশ্যনটো
সো সেইকাৰণে কনক্লুজনটো এটলিষ্ট 4-5 লাইনৰ দিব ঠিক আছে পাৰিলে পৰাপক্ষে SDG গোল হওক ঠিক আছে DPSP হওক বা ফান্ডামেন্টাল ডিউটিজ হওক বা কিবা যদি ৰিপোৰ্ট আছে আপোনাৰ তাত কিবা ডেটা আছে ঠিক আছে ৰিপোৰ্ট কোনোবা ৰিপোৰ্টে কিবা ৱে ফৰৱাৰ্ড দিছে ডেটা দিছে এইবিলাক আপুনি লিখিব পাৰিম না কনক্লুজন বাট মনত ৰাখিব কনক্লুজনটো 4 to 5 লাইনছৰ ভিতৰতে হ'ব নেক্সট আমাৰ GS4 2 তাৰিখৰ আছিলে এইটো কুৱেশ্যন 2 তাৰিখৰ লিখিছিলোঁ আমি GS4 এথিক্সৰ আৰু এজ ইউ নো টপিকটো আমাৰ কি আছিলে GS4 2 তাৰিখে ইট ৱাজ পাব্লিক ছাৰ্ভিচেছ তাৰপিছত আৰু কি আছিলে ভ্যালুজ এণ্ড ইথিক্স ইন পাব্লিক এডমিনিষ্ট্ৰেশ্যন ঠিক আছে সৰি এইটো নহয় এইটো GS1 আই থিংক ছ'চাইটি আছিলে এইটো ৰাইট তেখেতৰ 2 তাৰিখৰ হয় চ' এই আনচাৰটো আমি চেক নকৰোঁ বিকজ এইটো 2 তাৰিখৰ হয় 2 তাৰিখৰ ডিছকাশ্যন অলৰেডি হৈ গৈছে 2 তাৰিখৰ ডিছকাশ্যনটো আপুনি চাব পাৰে আগৰ ভিডিঅ'টোত আছিলে এতিয়া আমি আহোঁ এইটোত হয়নে চ' কুৱেশ্যনটো আছিলে চাওক আই মিন আমি সেয়া চালোঁ GS5ৰ 3 তাৰিখৰ চাইছিলোঁ এতিয়া 6 তাৰিখৰ আমি ছ'চাইটি চাম ঠিক আছে GS1ৰ ছ'চাইটি চ' কুৱেশ্যনটো কি আছিলে হাউ ডাজ ক্লাইমেট চেঞ্জ ইম্পেক্ট দ্য লাইফছ অফ উইমেন ঠিক আছে হাউ বুলি সুধিছে কেনেকৈ ক্লাইমেট চেঞ্জে ইম্পেক্ট কৰে ডিছকাছ কৰিব কৈছে দ্য ৰোল অফ জেণ্ডাৰ চেঞ্চিটিভ পলিচিজ মানে জেণ্ডাৰ চেঞ্চিটিভ পলিচিজ কি হয় আৰু এই জেণ্ডাৰ চেঞ্চিটিভ পলিচিবিলাকে কেনেকৈ মানে আপোনাৰ climate adaptation of mitigation and adaptation of সহায় কৰে as well as to address the gender issues okay so কেনেকৈ start কৰিছে চাওঁ আহক প্ৰথমতে recent supreme court's judgment recognizing the right to clean environment যে এতিয়া recent আপোনালোকে জানে যে supreme court is the interpreter of the constitution হয়নে so interpretation কৰে supreme court so article 2 নতুন I mean right recognize কৰা হৈছে that is right to clean environment so সকলোৰে এটা ফান্ডামেন্টাল ৰাইট হয় দ্যাট মিন্স যেটোকে ইন্টাৰপ্ৰিট কৰিছে আন্ডাৰ আৰ্টিকল 21 সেইকাৰণে আপুনি ক'ব পাৰে যে ইৰেসপেক্টিভ অফ জেন্ডাৰ লাগিলে মেল হওক ফিমেল হওক বা থাৰ্ড জেন্ডাৰে হওক এভৰিওয়ান হেজ দ্য ৰাইট টু ক্লিন এনভাইৰনমেন্ট ঠিক আছে so further invoking the সেইকাৰণে আপুনি ক'ব পাৰে যে so সেইকাৰণে জেন্ডাৰ বেসড I mean যোনটো ক্লাইমেট চেঞ্জ হয় তাৰ ওপৰত আমি বেছি ফোকাস কৰিব লাগে এতিয়া বিকজ এনেকুৱা নহয় যে এতিয়া অকল কোনবা পাৰ্টিকুলাৰ লাইক I mean right to life আন্ডাৰটো যদি চাই আপুনি ইটস এমবিট ইজ ভেৰি বিগ তাত আপোনাৰ এটা পাৰ্টিকুলাৰ এনিমেলৰো নিজৰ জীয়াই থকা ৰাইট টু লাইফ আন্ডাৰত এমবিটতে আহে ঠিক আছে চ' তেনেকৈ আপুনি ইণ্টাৰপ্ৰিট কৰিব পাৰে বস্তুটো এতিয়া কুৱেশ্যনটো ডিমাণ্ড কি আছিলে ইম্পেক্ট হয়নে হাউ ডাজ ইম্পেক্ট I mean this climate change impacts the lives of women and we have to discuss the policies so impact to jodi sao climate change keneke women or life impact kore prothomte dise it climate change o karone ki hoy vulnerability badhi jay samajot hoyne for the women specially apni ta UNDP report kotha likhse je women or juntu mane chance hoy to die out of climate change it is 14 times more than that of men hoyne as per the UNDP so data eta di dise তাৰপিছত ইনক্ৰিজ বাৰ্ডেন অফ ৱৰ্ক চ' যেনেকৈ আপুনি চাই যেতিয়া আপোনালোকৰ ক্লাইমেট চেঞ্জ হয় তেতিয়া কি হয় মেলসকলে যোনে লাইক হাউচ হোল্ড ৱৰ্ক নকৰে সিহঁতে কি কৰে আৰ্ণ কৰিবলৈ কাৰণে বাহিৰলৈ যায় চ' কেতিয়াবা কি হয় ক্লাইমেট চেঞ্জৰ কাৰণে সিহঁতে এটা জেগাৰ পৰা আন এটা জেগালৈ মাইগ্ৰেট কৰিবলগীয়া হয় আৰু সিহঁতৰ ঘৰৰ যোনবিলাক স্ত্ৰীসকল আছে মহিলাসকল সিহঁতক ঘৰতে থৈ গুচি যায় হয়নে চ' ইন ডেট কেছ আপোনাৰ কি হয় গোটেই ঘৰৰ বাৰ্ডেনটো উইমেনৰ ওপৰত আহি যায় ঠিক আছে তাৰপিছত যদি চাই ফুড ইনচিকিউৰিটি যেনেকৈ ফুড ইনচিকিউৰিটি হয় ক্লাইমেট চেঞ্জৰ কাৰণে that makes women go towards malnutrition as well as the apni jodi sai women amar jodi ghor ai matri hokolo kotha sai so amar ghor prothomte alohi ahileo ba amar nijo ghorotu prothomte tekete ki kore gote lokok serve kore prothomte tarpisot aru last jonkini basi thake hekhini khai so kisman poriyalo teniko hoy je hiyote dhorok make dhorok tinta lora choli ase hiyotor khwale gote khini husbandok khwale kintu বা তেখেতৰ যদি ইনলজ আছে সিহঁতক খোৱালে কিন্তু লাষ্টত অলপমান বাচি থাকে চ' সদায় মেল নিউট্ৰিশ্যনতে তেখেত চাব যদি চাই ইন দ্য লং টাৰ্ম তেখেতে শ্বি ইজ হেডিং টুৱাৰ্ডছ এ মেল নিউট্ৰিশ্যন কিয় বিকজ যোনে খায়তো খায় কিন্তু যদি লেফ্ট অভাৰ্ছখিনি থাকে চ' তেখেতে ধৰক ফৰ এক্সাম্পল মই কৈছোঁ চালাডে বনাইছে ঘৰত খাবলৈ কাৰণে কিন্তু চালাড চবেই ধৰক সমানে খালে কিন্তু মাকলে লাষ্টত নাবাচে হয়নে চ' সেইবিলাক ক্ষেত্ৰত আপুনি চাব পাৰে যে ফুড ইনচিকিউৰিটি বাঢ়ি যায় ঠিক আছে আৰু ক্লাইমেট চেঞ্জৰ কাৰণে কি হৈছে আপোনাৰ একচুৱেলি যদি চাই ফুড ইনচিকিউৰিটি আৰু বাঢ়ি গৈছে কাৰণ প্ৰথম কথা বস্তুবিলাকৰ যেটোকে স্কেৰচিটি হৈছে তাৰ দাম বাঢ়ি গৈছে দাম বাঢ়ি যোৱাৰ কাৰণে কি ঘৰত বস্তুবিলাক কম আহে আৰু তাৰে যদি আপুনি যদি চাই পিছত গৈ এট দ্য এণ্ড অফ দ্য ডে মাৰ্কেটত আকৌ খাব আগৰ পৰাও নাপাইছিলে এতিয়াতো আৰু মানে পুষ্টিকৰ আহাৰ হয় সেই বস্তুবিলাকো নাপায় খাবলৈ চ' তেনেকৈ আপুনি মানে বস্তুত লিংক কৰিছে তেখেতে আনচাৰটো অ'কে নেক্সট আৰু কি হ'ব পাৰে যেনেকৈ জেণ্ডাৰ ভাইলেঞ্চ বাঢ়ে
মই ৰিসেন্টলি এটা ইউনাইটেড নেশনছৰ এটা ৰিপৰ্ট আপোনাৰ বাংলাদেশ এণ্ড অল কিছুমান কাণ্ট্ৰিজত মানে যেটোকে যোনবিলাক ধৰক ডিজাস্টাৰ আহে তাৰ কাৰণে হাউচ হোল্ড ভায়োলেন্স লগত ৰিলেটেড মানে এটা পেপাৰ পঢ়িছিল ঠিক আছে সো আপুনি এইবিলাক বস্তু পঢ়িব পাৰে ওকে ইউ কেন সি দিস থিংস দেন আপুনি যদি চাই লং ট্ৰিপ ফৰ ৱাটাৰ কালেকশ্যন এটা স্পেশালি যেতিয়া আপুনি যদি চাই কিছুমান এৰিয়াত একচুয়ালি ছোৱালী বা হয় হাউচহোল্ডৰ সিহঁতে পানী কালেক্ট কৰিবলৈ বহুত দূৰলৈ যাব লাগে খোজকাঢ়ি স্পেশালি ৰাজস্থান এণ্ড অল চ' তাৰ কাৰণে কি হয় আপোনালোকৰ হাউচ হোল্ড কামৰ কাৰণে কি হয় স্কুলৰ যোনটো লাইক স্কুল যোৱা যোনখিনি ছোৱালী থাকে তাত মানে কি হয় সিহঁতৰ পঢ়াত এফেক্ট কৰে সিহঁতে ইউজুৱেলি সিহঁতৰ গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' যদি চাই ছোৱালীবিলাকৰ তেনেকুৱা ৰাজস্থান নিচিনা ড্ৰাই ষ্টেটছবিলাকত তাত কি হয় বহুত কম হয় ৱাই দ্য ৰিজন ইজ বিকজ অফ হাউচ হোল্ড ৱৰ্ক আৰু যদি আপুনি চাই মই এনেকৈও সুধিছোঁ ক'ৰবাত পঢ়িছোঁ যে ৰাজস্থানত আপোনাৰ ধৰক বা মানে ছোৱালীবিলাক যে বিয়া পাতে কিছুমান ড্ৰাই এৰিয়াত তাত একচুৱেলি কিহৰ কাৰণে কৰে বিকজ সিহঁতৰ হাউচ হোল্ড ৱৰ্ক স্পেচিয়েলি মানে পানী আনিবলৈ কাৰণে সিহঁতক বিয়া পাতে চ' এনেকুৱাও কিছুমান আহি থাকে সমাজত ঠিক আছে চ' এইবিলাক চাব আপোনালোকে চ' দিজ আৰ চাম দ্য পইণ্টছ তেখেতে লিখিছে যে কেনেকৈ ইম্পেক্ট ক্লাইমেট চেঞ্জে কেনেকৈ মানে উইমেনৰ লাইফ ইম্পেক্ট কৰে নেক্সট ৰোল অফ জেণ্ডাৰ চেঞ্চিটিভ পলিচি যদি চাওঁ ইন মিটিগেটিং ক্লাইমেট চেঞ্জ চ' কেনেকৈ জেণ্ডাৰ চেঞ্চিটিভ যোনবিলাক পলিচিজ গভৰ্ণমেণ্টে বনায় সেইবিলাকে কেনেকৈ মানে উইমেন এজ এ জেণ্ডাৰ যদি চাওঁ কেনেকৈ হেল্প কৰে তেখেতসকলক মিটিগেট কৰিবলৈ দ্য ইফেক্টছ অফ ক্লাইমেট চেঞ্জ প্ৰথম লিখিছে যে মেক্স আদাৰ কাউণ্টাৰ পাৰ্ট টু ৰিয়েলাইজ দ্য চিৰিয়াছ ভালনাৰেবিলিটি অফ উইমেন টুৱাৰ্ডছ ক্লাইমেট চেঞ্জ চ' গভৰ্ণমেণ্টে যেতিয়া কিছুমান পাৰ্টিকুলাৰ স্কিমছ আনে ঠিক আছে গভৰ্ণমেণ্টে যেনেকৈ আপুনি ক'ব পাৰে কিছুমান লাইক আপুনি ক'ব পাৰে লাইক উইমেনৰ সমানে দায়িত্ব আছে ঘৰত হয়নে ঘৰৰ মানে প্ৰগ্ৰেছৰ কাৰণে চ' গভৰ্ণমেণ্টে যেতিয়া কিছুমান স্কিমছ আনে যেনেকৈ অৰুণোদয় হওক বা লাখপতি বাইদেউ স্কিমে হওক সেইবিলাকৰ থ্ৰুৱেদি বা মহিলা উদ্যমিতা যোনটো অভিযান আছে সেইবিলাক আপুনি লিখিব পাৰে যে সেইবিলাক কিহৰ কাৰণে আনে একচুৱেলি টু মেক দ্য উইমেন মোৰ ইকনমিকেলি এম্পাৱাৰ্ড অ'কে সেইটো কাৰণে কৰে যাতে সেই বস্তুখিনি ক্লাইমেট চেঞ্জৰ ইম্পেক্টটো কাউণ্টাৰ কৰিব পাৰি সিহঁতৰ যোনখিনি লছ হৈছে তাৰপিছত এৱেৰনেছ যদি চাওঁ গ্ৰাছৰুট লেভেলত আপুনি যদি চাই ভালনাৰেবিলিটিবিলাক ইছ্যুজবিলাকক মানে এড্ৰেছ কৰিবলৈ কাৰণে গ্ৰাছৰুট লেভেলতো গভৰ্ণমেণ্টে কিছুমান এৱেৰনেছ ড্ৰাইভছ কৰে যেনেকৈ আপুনি চাওক এটা এক্সাম্পল দিব পাৰে উদয়পুৰ মহিলা আৰ্বান ট্ৰাষ্টৰ কথা লিখিব পাৰে সিহঁতে কি কৰিছে আপোনালোকৰ এই ছাষ্টেইনেবলি আপুনি যদি চাই উইমেনবিলাকে এই ট্ৰাষ্টটোৰ আণ্ডাৰ ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কাম কৰে কেনেকৈ যোনবিলাক তাৰ উদয়পুৰৰ এৰিয়াৰ যোনবিলাক বা ৰাজস্থানৰ সেই উদয়পুৰ জেগাটোত যোনবিলাক ঘৰ আছে সিহঁতৰ ওপৰৰ যোনবিলাক ৰুফ হয় তাক হোৱাইট পেইণ্টিং কৰে ঠিক আছে তাৰ কাৰণে সিহঁতে পইচা পায় আৰু তেনেকৈ আপুনি যদি চাই ক্লাইমেট চেঞ্জো সিহঁতে মিটিগেট কৰাত সহায় কৰে প্লাছ সিহঁতে নিজেও আৰ্ণ কৰি আছে চ' ডেট ৱে আপুনি যদি চাই সিহঁতে মানে তেনেকুৱা ড্ৰাইভছ কণ্ডাক্ট কৰে চ' ডেট উইল অলছ' স্প্ৰেড এৱেৰনেছ এট দ্য ছেম টাইম ঠিক আছে আৰু তাৰ উপৰি যদি চাই হৰ ঘৰ জল প্ৰগ্ৰেম এটা আছে আপুনি যাতে ইমান দূৰলৈ মানে পানী আনিবলৈ যাব নালাগে সেইটো কাৰণে গভৰ্ণমেণ্টে অলৰেডি হৰ ঘৰ জল প্ৰগ্ৰেমটো ষ্টাৰ্ট কৰি দিছে ঠিক আছে টু প্ৰভাইড 100% ফুল্লি ফাংচনেল যোনটো হয় ফুল্লি ফাংচনেল হাউচ হোল্ড টেপ কানেকশ্যন ঠিক আছে FHTC বুলি কয় চ' সেইটো কাৰণে আপুনি এইবিলাক ৱে ফৰৱাৰ্ড লিখিব পাৰে গভৰ্ণমেণ্টে কি কৰিছে নেক্সট আৰু দিব পাৰে চেপলিং প্লেণ্টেশ্যন তাত আপুনি লিখিব পাৰে চেপলিং প্লেণ্টেশ্যন আপুনি যদি চাই যেনেকৈ আমাৰ অমৃত বৃক্ষ আন্দোলন হওক বা চিফ মিনিষ্টাৰ্ছ ইনষ্টিটিউশ্যনেল প্লেণ্টেশ্যন প্ৰগ্ৰেম CMIPP সেইবিলাক কথাও লিখিব পাৰে সেইবিলাকৰ থ্ৰুৱেদিও কি উইমেনে তেনেকৈ আৰ্ণ কৰিব পাৰে সেইটো এটা সুবিধা দিছে পঞ্চায়তবিলাকৰ ক্ষেত্ৰত যদি চাওঁ আমি সাউথ ইণ্ডিয়াত বিশেষকৈ MS স্বামীনাথন ফাউণ্ডেশ্যন এটা আছে which is doing the work of mapping hazards okay early hazards তাৰপিছত ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ পইণ্ট অফ ভিউৰ পৰা যদি চাওঁ স্মাৰ্ট ভিলেজ প্ৰগ্ৰেম এটা আছে আণ্ডাৰ উইচ মানে কি কৰিছে যোনবিলাক আপোনালোকৰ আৰ্বান মাইগ্ৰেশ্যন হয় যোনটো এটা ইছ্যু আছিল ন আমাৰ যিহেতুকে মেনবিলাক কি হয় কামৰ কাৰণে দূৰলৈ গুচি যায় সেই আৰ্বান মাইগ্ৰেশ্যনটো কমাবলৈ কাৰণে ফ্ৰম দ্য ৰুৰেল হাউচ হোল্ডছ সিহঁতৰ কাৰণে কি কৰিছে গভৰ্ণমেণ্টে আপুনি MGNৰেগা এক্সাম্পলো দিব পাৰে গাঁৱৰ পৰা যাতে সিহঁতে বেলেগলৈ পইচা বিচাৰি মানে চাকৰি কৰিব নাযায় সেইটো কাৰণে MGNৰেগা আছে স্মাৰ্ট ভিলেজ প্ৰগ্ৰেম আছে সেইবিলাকো দিব পাৰে যাতে মানুহজন ঘৰতে থাকক আৰু তেনেকৈ ঘৰখনৰ বাৰ্ডেনটো যাতে মহিলাজনৰ ওপৰত আহি নাযাওক ঠিক আছে চ' এনেকৈ লিখিব পাৰে কনক্লুজনটো therefore these are the efforts that can reduce climate vulnerability towards women to make transition from climate change to climate justice okay next question টা আসলে আপনার this is related to system of governance which exists in BTR ঠিক আছে is the government of Assam doing enough to ensure their autonomy so প্রথমতে তেনেকৈ স্টার্ট কৰিছে যে BTR কথা লিখিছে যে after signing the Boro Peace Accord in 2020
আগতে যোনটো BTAD আছিলে that was now renamed as BTR, bringing a watershed movement in the governance. So প্ৰথমতে governance system কথা যদি চাওঁ BTR so BTR এৰিয়াত কি পাঁচখন ডিস্ট্ৰিক্ট আছে তামুলপুৰ চিৰাং কোকৰাঝাৰ বাক্সা আৰু উদালগুৰি ঠিক আছে এতিয়া এই BTR যোনটো অটোনমাস কাউন্সিল হয় okay or you can say the legislative assembly of BTR or ঠিক আছে so it consists of 46 members মনত ৰাখিব 46 জনৰ ভিতৰত 40 জন কি হয় ইলেক্টেড হয় তাত BTR নিজৰ এজন legislative I mean speaker থাকে ইহঁতৰ legislative যোনটো কাউন্সিল হয় তাত এজন স্পিকাৰ থাকিব এজন ডেপুটি স্পিকাৰ থাকে ঠিক আছে তাৰ উপৰিও 40 জন ইলেক্টেড আপোনালোকৰ মেম্বাৰ্স থাকিব আৰু 6 জন নমিনেটেড মেম্বাৰ্স থাকে ঠিক আছে আৰু এই স্পিকাৰ ডেপুটি স্পিকাৰ কোৰ পৰা হে এই ইয়াৰ ভিতৰতে হে 46 জনৰ ভিতৰ পৰা ওকে means যেনেকৈ আমাৰ লোকসভা বা I mean state legislative assembly হয় তেনেকৈ হয় বস্তুটো যে অটোনমাস কাউন্সিলৰ নিজৰ এটা legislative council থাকে ঠিক আছে নেক্সট এই যদি আমি চাওঁ অটোনমাস কাউন্সিলখনৰ কাম কি হয় কিছুমান সাবজেক্টছৰ ওপৰত সিহঁতে লজ বনাব পাৰে যেনেকৈ এনিমেল হাজবেণ্ডাৰী কটেজ ইণ্ডাষ্ট্ৰি এডুকেশ্যন ইন দ্য ৰিজন আৰু এগ্ৰিকালচাৰ ঠিক আছে তাৰপিছত কাউন্সিল এনজয়ছ দ্য অটোনমি ইন ডিচিশ্যন মেকিং ইন দিছ সাবজেক্টছ এটা কুৱেশ্যনটো কি আছিলে আমি আকৌ এবাৰ চাই লওঁ কুৱেশ্যনটো আছিলে এক্সপ্লেইন ইন ব্ৰিফ এক্সপ্লেইন কৰিব দিছে এবাউট দ্য চিষ্টেম অফ গভৰ্নেন্স চ' চিষ্টেম অফ গভৰ্নেন্সটো আমি চালোঁ তাৰপিছত নেক্সট গভৰ্ণমেণ্ট অফ আসামে কি কৰিছে আৰু এইবিলাক যি কৰিছে মানে ইজ ইট এনাফ টু এনশ্যোৰ দিয়াৰ অটোনমি ইন BTR so গভৰ্ণমেণ্ট অফ আসামে কি কৰিছে যেনেকৈ ফাণ্ড এলোকেট কৰিছে so গভৰ্ণমেণ্টে কি কৰিছে যেতিয়া আপোনালোকৰ ডিষ্ট্ৰিবিউশ্যন অফ ফাণ্ড হয় তাৰে মানে 1% যোনটো বাজেটাৰী এলোকেশ্যন হয় অসম চৰকাৰৰ সেইটো কিহৰ কাৰণে হয় ফৰ দ্য চাইল্ড ৱেলফেয়াৰ অফ দ্য BTR ৰিজন ঠিক আছে সেইটো ক'ব পাৰে তাৰ উপৰিও সিহঁতে গভৰ্ণমেণ্টে ইণ্টাৰফেয়াৰ নকৰে ডাইৰেক্টলি হয়নে তাৰপিছত পলিচি মেকিঙৰ কথা যদি চাওঁ আপোনালোকৰ যেনেকৈ যোনটো BTC হয় বড়ো টেৰিটৰিয়েল কাউন্সিল সিহঁতে BTR ৰিজনৰ ডেভেলপমেণ্টৰ কাৰণে বেলেগ পলিচি কৰে যেনেকৈ গ্ৰীণ বড়োলেণ্ড মিছনৰ কথা আপুনি মেনশ্যন কৰিব পাৰে উইচ ফ'কাছ অন ট্ৰী কভাৰ ৰিষ্ট'ৰেশ্যন তাৰপিছত ডিচিশ্যন মেকিঙৰ কথা যদি চাওঁ চ' অবভিয়াছলি ডিচিশ্যন ল'বলৈ কাৰণে সিহঁতে ফ্ৰী হয় অটোনমাছ হয় সেইকাৰণে দে আৰ ফ্ৰী ফ্ৰম দ্য আননেচেচাৰী ইণ্টাৰফিয়াৰেঞ্চ অফ দ্য আসাম গভৰ্ণমেণ্ট আৰু আপুনি এক্সাম্পল লাষ্টত লিখিব পাৰে কনক্লুজন এটা therefore with no excess interference policy Assam government is ensuring autonomy of the BTR governance which is the first step for a better governance তাৰপিছত মই তলত ইয়াত কমেণ্টত লিখিছোঁ you can also write about mission যোনটো আপোনালোকে যদি if you go to the portal of RTPS that means আপোনাৰ যোনটো সেৱা সেতু হয় তাত আপোনালোকে মিছন বিস্মৃতি কথা পাব which talks about ensuring land autonomy so autonomy কথা পাতি আছোঁ তো so land I mean land autonomy বা land registration of ক্ষেত্ৰত যোনটো autonomy আছে সিহঁতৰ ঠিক আছে so তাতো আমি দেখোঁ যে এই মিছনটো আণ্ডাৰত কি হয় আপোনালোকৰ গভৰ্ণমেণ্টে এইটো প্ৰভাইড কৰিছে সুবিধা যে সিহঁতে মানে BTR ৰিজন থকা মানুহখিনিও নিজৰ লেণ্ড ৰেজিষ্ট্ৰেশ্যন এণ্ড অল সেইবিলাক ছেপাৰেটলি কৰিব পাৰে মানে সিহঁতৰ BTR ৰিজনৰ যোনটো BTC কাউন্সিল হয় সিহঁতৰ তালৈ আবেদনবিলাক যায় কিন্তু পৰ্টেলটো একেটাই হয় বাকীবিলাক লেণ্ড ৰেভিনিউ ক্ষেত্ৰত কি হয় আপোনাৰ ডাইৰেক্টলি ধৰক আপোনাৰ ডিপাৰ্টমেণ্ট অফ লেণ্ড ৰেভিনিউ তাত যাব কিন্তু when you are applying from the BTR region সিহঁতে সুধে আপোনালোকে আবেদন কৰিলে যে আপুনি কোনটো ৰিজনৰ হয় যদি BTR ৰিজনৰ কাৰণে আপুনি যেটোকে কৰি আছে তেতিয়াহ'লে আপোনালোকৰ মানে গোটেইখিনি যোনটো তাৰ land autonomy বা তাৰ লগত লেণ্ডৰ লগত জড়িত যোনটো ডিচিশ্যন হ'ব ইট উইল বি মেড বাই দ্য অফিচিয়েলছ অফ দ্য BTC ঠিক আছে চ' তেনেকৈ আপুনি এক্সাম্পল দিব পাৰে নেক্সট যদি চাই কি এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ যোনবিলাক অসম চৰকাৰ তেতিয়া হ'ব বুলি আহিছিলে নিউজ পেপাৰত তাৰ ওপৰতে মই এটা প্ৰশ্ন দিছিলোঁ আসাম ট্ৰিবিউনত আহিছিলে যে ৰিচেণ্টলি আপুনি যদি পঢ়িছে 4-5 দিনৰ আগৰ কথা যে লোকসভা ইলেকশ্যনৰ পিছত কিছুমান কি এডমিনিষ্ট্ৰেটিভ চেঞ্জেছ হ'ব বুলি কৈছে অসম চৰকাৰত চ' কি ক্ৰিটিকেলি ইভেলুৱেট কৰিব দিছিলোঁ যে এইবিলাক চেঞ্জ কৰিলে কি লাভ লোকচান আছে চ' প্ৰথমতে লিখিছে যেনেকৈ ইন্ট্ৰডাকশ্যনত আসাম গভৰ্ণমেণ্ট ডিচিশ্যন টু ইনিচিয়েট দ্য এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম ইন দ্য চিমিলাৰ লাইনছ অফ PM's ভিজন অফ এচিভিং গুড গভৰ্নেন্স এণ্ড ৰুল টু ৰোল ইন অমৃতকাল এডমিনিষ্ট্ৰেটিভ চেঞ্জেছৰ কথা প্ৰথমতে এনেকৈ শ্বৰ্টত লিখিব পাৰে যেনেকৈ ক্ৰিয়েশ্যন অফ ডেস্ক অফিচাৰ্ছ পোষ্ট কিছুমান বনাব ঠিক আছে ইন দ্য ৰেংক অফ আপোনালোকৰ যোনবিলাক লাইক সেয়া থাকে এডিশ্যনেল ছেক্ৰেটাৰী থাকে বা ডেপুটি ছেক্ৰেটাৰী থাকে হ'ব এইখিনি তাৰপিছত ৰেচনেলাইজেশ্যন অফ পষ্টিং civil servants field if needed are rethinking process of transfers of officer so reforms just এনেকৈ reforms যোনবিলাক তেখেতে জানে এটা কিহৰ কাৰণে আমাক লাগে need কিহৰ কাৰণে সাৰ্ভিস ডেলিভাৰী ফাষ্ট কৰিবলৈ কাৰণে টু ব্ৰেক দ্য ট্ৰেডিশ্যন অফ লাহে যোনটো আমাৰ লাহে কাম হয় এই ট্ৰেডিশ্যনটো ভাঙিবলৈ কাৰণে ট্ৰান্সপাৰেঞ্চি আনিবলৈ কাৰণে ঠিক আছে তাৰ উপৰি যদি চাই ফ্ৰিকুৱেণ্ট ট্ৰান্সফাৰ হৈ থাকে সেই বস্তুটো ভাঙিবলৈ কাৰণে ঠিক আছে
নহ'লে কি হয় সেইটো যদি নকৰে এটা ফ্ৰিকুৱেণ্ট ট্ৰান্সফাৰ হৈ থাকিলে কি হয় যোনজন অফিচাৰ থাকে সেইজনৰ মৰেলটো ভাঙি যায় কনফিডেন্সটো ভাঙি যায় হয়নে পানিছমেণ্ট ট্ৰান্সফাৰ হৈ যায় কেতিয়াবা চ' তেনেকুৱা কথা তাৰ উপৰিও ইয়াত আৰু এটা পইণ্ট লিখিব পাৰি কিহৰ কাৰণে বিকজ এই লাহে লাহে ইয়াতে আপুনি লিখিব পাৰে যে এতিয়াৰ পৰা ৰেগুলাৰলি আপোনালোকৰ মানে যোনবিলাক ষ্টেট গভৰ্ণমেণ্টৰ এমপ্লয়িজবিলাকৰ যোনবিলাক আপোনালোকৰ এটেণ্ডেঞ্চ হয় সেই এটেণ্ডেঞ্চখিনি সিহঁতৰ পৰ্টেলত ডিছপ্লে হ'ব বুলি কৈছে ঠিক আছে ডেট মিনছ যোনবিলাক লেট কামাৰ্ছ হয় হেবিচুৱেল লেট কামাৰ্ছ সিহঁতক মানে ট্ৰেক কৰি থাকিব আৰু পিছত ৱাৰ্ণিঙো দিব সিহঁতক ঠিক আছে সেইটো কথা কৈছে তাৰ উপৰিও যদি চাই চিভিল চাৰ্ভেণ্টছবিলাকক ডিপ্লয় কৰা হ'ব আপোনালোকৰ বেলেগ বেলেগ ডিষ্ট্ৰিক্টত তাৰ উপৰিও যদি চাই আই মিন যোনবিলাক ইয়াত যদি চাই কিছুমান অফিচাৰ্ছৰ কথা মই কৈছিলোঁ ডেপুটি আই মিন যদি ডেপুটি ৰেংকৰ যোনখিনি আপোনালোকে যদি চাই মানে আমাৰ সচিবালয়ৰ চ' যেনেকৈ ডেপুটি ছেক্ৰেটাৰী ৰেংকৰ যদি চাই সিহঁতকো ডিষ্ট্ৰিক্ট পষ্টিং দিয়া হ'ব কোনোবা কোনোবা ডিষ্ট্ৰিক্টত ঠিক আছে পঠাব ডিপ্লয় কৰিব সেইটোৱে লিখিছে ডিপ্লয়িং চিভিল চাৰ্ভিচ ইন দ্য ৰিয়েল গ্ৰাউণ্ড উইচ শুড এনচিয়ৰ ব্ৰিজিং চিটি এডমিনিষ্ট্ৰেশ্যন গেপ কিন্তু ষ্টিল যিহেতুকে ইয়াত মই কুৱেশ্যনটো কি কৈছিলোঁ ইট ৱাজ এবাউট critically evaluate বা critically analyze ক্ৰিটিকেল মানে ক্ৰিটিচাইজ কৰাৰ কথা কৈছে চ' সেইটো যদি কুৱেশ্যনত থাকে ৱৰ্ডটো তেতিয়া আপোনালোকে কিছুমান নিগেটিভ চাইডছো লিখিব লাগিব ঠিক আছে যেনেকৈ ডিপ্লয়িং ইন গ্ৰাউণ্ড অফিচাৰ্ছ মে থিংক ইট এজ এ পানিছমেণ্ট এণ্ড দে মে নট বি উইলিং টু ৱৰ্ক প্ৰপাৰলি এতিয়া চাওক কিছুমান ডেপুটি ছেক্ৰেটাৰী ধৰক আৰামত আছিলে এতিয়া হয়নে আপোনাৰ আই মিন আছাম ছেক্ৰেটাৰীটোত চ' তাৰ পৰা সিহঁতৰ এতিয়া ট্ৰান্সফাৰ কৰিব ডিষ্ট্ৰিক্টত চ' দে মে থিংক ডেট ইট ইজ এ কাইণ্ড অফ হোৱাট পানিছমেণ্ট চ' সিহঁতৰ ধৰক তাত গ'লেও ট্ৰান্স নকৰিব পাৰে ভালকৈ কাম নকৰিব পাৰে সেইটো এটা নিগেটিভ চাইড হ'ব পাৰে তাৰ ওপৰত প্ৰপাৰ ট্ৰেইনিং এণ্ড চিম্প্লিফিকেশ্যন ৰিফৰ্ম যদি ট্ৰান্সফাৰ কৰি দিয়ে চ' ছাকচেছ ৰেট কম হ'ব তাৰপিছত মনিটৰিং হ'ব লাগিব অফিচাৰ্ছবিলাকক ঠিক আছে নহ'লে সিহঁতে কি কৰিব লাগিব সিহঁতে ধৰক ছেক্ৰেটাৰী হয় যিহেতুকে ডেপুটি ছেক্ৰেটাৰী ৰেংকৰ হয় তেখেতে ধৰক ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনত আহি তেখেতসকলে ইণ্টাৰফেয়াৰ কৰিব পাৰে চ' মাই বাপ কালচাৰ আকৌ আৰম্ভ হৈ যাব ঠিক আছে চ' ডি চিবিলাকে তেনেকৈ ওপৰত ডিচিশ্যন ল'ব নোৱাৰিব বা ল'লেও ধৰক কিছুমান ক্ষেত্ৰত মানে সিহঁতৰ ওপৰত ডিপেণ্ডেণ্ট হ'ব লাগিব চ' ইট মে ইণ্টাৰফেয়াৰ উইথ দ্য ডিষ্ট্ৰিক্ট মেচিনাৰী আৰু ইউ কেন চি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ লগত ইণ্টাৰফেয়াৰ হ'ব পাৰে হয়নে কিছুমান কনফ্লিক্ট অফ ইণ্টাৰেষ্ট হ'ব পাৰে সেইবিলাক কিছুমান নিগেটিভ চাইড হয় চ' হ'লেও এতিয়া যিহেতুকে আপুনি ক্ৰিটিকেলি এনালাইচিছ লিখে কিন্তু মনত ৰাখিব মই ইয়াত তলত লিখিছোঁ চাওক হোৱাইল ক্ৰিটিকেলি ইভেলুৱেটিং দ্য ইছ্যুজ আফটাৰ ইউ ৰাইট দ্য ফিচাৰ্ছ প্ৰ'জ এণ্ড কনছ চেলেঞ্জেছ যি লিখে আপোনালোকে প্ৰথমতে পজিটিভখিনি লিখিব তাৰপিছত কনছ এণ্ড চেলেঞ্জেছখিনি লিখিব তাৰপিছত কি কৰিব ট্ৰাই টু গিভ এ ৱে ফৰৱাৰ্ড সদায় আনচাৰটো কনক্লুজনত শেষ নকৰিব ৱেন ইউ ৰাইটিং এ ক্ৰিটিকেলি এনালাইচিছ পেছেজ অৰ কুৱেশ্যন সদায় আপোনালোকে প্ৰথমতে প্ৰ'জখিনি লিখিব প্ৰ'জ কম দিব ধৰক দুটা প্ৰ'জ দিলে চাৰিটা কনছ দিলে হয়নে আৰু ধৰক বেলেঞ্চ কৰিবলৈ কাৰণে কি কৰিব আৰু দুটামান ৱে ফৰৱাৰ্ড দি দিব ঠিক আছে যে কি কৰিলে ভাল হ'ব বা এই কনছখিনি কেনেকৈ অভাৰকাম কৰিব পাৰোঁ চ' চলিউশ্যনটো দি দিব এজ এ ৱে ফৰৱাৰ্ড ঠিক আছে সেইটো মই ইয়াত লিখিছোঁ চ' ইয়াত তেখেতে চিম্পলি এটা কনক্লুজন দি থ'লে ঠিক আছে কিন্তু এনেকুৱা কনক্লুজন আপোনালোকে নিদিব যেতিয়া আপোনালোকে প্ৰ'জখিনি লিখিলে দুটা কনছ লিখিলে চাৰিটা চ' দুটা চলিউশ্যন দিব এজ এ ৱে ফৰৱাৰ্ড চ' ডেট উইল বি এ বেলেঞ্চ আনচাৰ অ'কে নেক্সট আমি চাম এইটো আপোনালোকৰ নেক্সট এইটো মই দেখাইছোঁ জিঅ'গ্ৰাফিক কুৱেশ্যন হয় ডিজাষ্টাৰ মেনেজমেণ্ট বা জিঅ'গ্ৰাফিক এইটো ডিজাষ্টাৰ মেনেজমেণ্ট হয় ঠিক আছে 8 তাৰিখৰ আছিলে ডিজাষ্টাৰ মেনেজমেণ্ট GS-3 চ' কুৱেশ্যনটো আছিলে কি এক্সপ্লেইন দ্য ৰিচেণ্ট কনচেপ্ট অফ গ্লেচিয়েল আউটবাৰ্ষ্ট ফ্লাডছ GLOF যাক কওঁ আৰু কেনেকৈ এই ডিজাষ্টাৰবিলাক মিটিগেট কৰিব পাৰি চ' তেখেতে এটা কণ্টেক্সত লিখিছে কাৰেণ্ট কণ্টেক্সত ইণ্ট্ৰডাকশ্যনটো যে ৰিচেণ্টলি ছিকিমত 2023 চনত কি হৈছিলে ইফ ইউ চি নৰ্থ ছিকিমত এটা ডিভাষ্টেটিং ফ্লাড আহিছিলে যাৰ কাৰণে আপোনালোকৰ GLOF আমি দেখা পাইছিলোঁ উইচ ইজ বেচিকেলি ইয়াত লিখি দিছে আকৌ GLOF কি হয় একচুৱেলি চ' GLOF কি হয় ইট ইজ এ ছাডেন ব্ৰেকডাউন অফ গ্লেচিয়েল লেকছ আণ্ডাৰ দ্য ইফেক্ট অফ গ্লেচিয়েল মেল্টিং অৰ এভালেঞ্চেছ এটচেট্ৰা তাৰপিছত তেখেতে নেক্সট পেৰাগ্ৰাফটো ইয়াত লিখিছে যে ষ্টাডি এতিয়া চাওক যেতিয়া আপুনি এজ পাৰ এ ষ্টাডি বুলি এনেকৈ চিম্পলি লিখে তেতিয়া সিহঁতে এইটো হয়তো ধৰিব নোৱাৰিব পাৰে যে আপুনি ক'ৰ পৰা উঠাইছে বা ডেটাটো ক'ৰ পৰা আপুনি দিছে ৰাইট চ' সেইকাৰণে পাৰিলে চ'ৰ্চটো লিখি দিব যেনেকৈ আপোনাৰ যদি এইটো কিবা WMOৰ ষ্টাডিৰ হয় বা আমাৰ IMOৰ হয় IMDৰ হয় ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্টৰ হয় WMOৰ হয় চ' মেনশ্যন কৰি দিব কাৰ ৰিপৰ্ট হয় নে নীতি আয়োগৰ হয় বা যি হওক এতিয়া চাওক কুৱেশ্যনটোত কি আছিলে এক্সপ্লেইন কৰিব দিছিলোঁ GLOF কি হয় আৰু মিটিগেশ্যন চ' দুটা বস্তু আছিলে GLOF কি হয় কনচেপ্টটো আৰু মিটিগেশ্যন চ' প্ৰথমতে তেখেতে কি লিখিছে ইম্পেক্টখিনি লিখিছে GLOFৰ চ' ইম্পেক্ট কিয় লিখিছে বিকজ নেক্সট তেতিয়াহে মিটিগেশ্যনখিনি দিব পাৰিব চ' তেনেকৈ কানেক্ট কৰিব পাৰি আপোনালোকৰ ঠিক আছে চ' প্ৰথমতে ডাইৰেক্ট আপোনালোকে মিটিগেশ্যনখিনি নিদিব কাৰণ চাওক প্ৰথমতে আপোনালোকে GLOF কি হয় তাৰ ৰিচেণ্ট কণ্টেক্সত লিখি ল'লে ইণ্ট্ৰডাকশ্যনটো তাৰপিছত GLOF যোনটো হয় গ্লেচিয়েল লেক আউটবাৰ্ষ্ট ফ্লাড তাৰ আপুনি ইম্পেক্টখিনি লিখিব ইম্পেক্টখিনি দিয়াৰ পিছত
মানে ইস্যু এইখিনি প্ৰব্লেমখিনি হয় ন ইম্পেক্ট মানে কি প্ৰব্লেমখিনি চ' এই প্ৰব্লেমখিনি পিছতে সলিউশ্যনটো আহিব মিটিগেট কেনেকৈ কৰিব পাৰি সেইকাৰণে এইটো কানেক্টিং টাইপৰ হয় যদিও কুৱেশ্যনত কেতিয়াবা নিদিয়া মানে নাথাকিব পাৰে ডাইৰেক্ট মিটিগেট কেনেকৈ কৰিব পাৰি এনেকৈ দিয়া থাকিব পাৰে চ' কেইটামান প্ৰব্লেম আপোনালোকে হ'লেও মেনশ্যন কৰি দিব বা ইম্পেক্টছ নিগেটিভ ইম্পেক্ট কেইটা চ' তেতিয়াই সলিউশ্যন দিব পাৰিব চ' নিগেটিভ ইম্পেক্টছ কেইটা কি হয় আমি চাওঁ এটা হ'ল ইকনমিক ইম্পেক্ট যদি চাওঁ তাত প্ৰপাৰ্টি লছ হয় ইনভেষ্টমেণ্ট এণ্ড অল তাত বহুত বেছি ইনভেষ্টমেণ্ট লাগে ৰিপেয়াৰিঙৰ ক্ষেত্ৰত পষ্ট ডিজাষ্টাৰ হয়নে হেল্থ পইণ্ট অফ ভিউৰ পৰা যদি চাওঁ more than 25 lakh মানুহ ঢুকাইছিল এই ইনসিডেন্টত ঠিক আছে societal impact যদি চাওঁ obviously it leads to breakdown of the social mechanism after the disaster তাৰপিছত vulnerability point of view পৰা যদি চাওঁ the pregnant and the women child are more vulnerable environmental point of view পৰা যদি চাওঁ obviously there will be loss in biodiversity so এটা point দিলে এটা mitigations খিনিও এটা চাওক আপোনালোকে যেতিয়া কিবা solution I mean pros দিয়ে তাৰপিছত cons দিয়ে যেতিয়া আপোনালোকে cons খিনি লিখে ন suppose আপুনি consত 5টা point লিখিছে সো মন ৰাখিব মিটিগেশ্যন বা ৱে ফৰৱাৰ্ডতো এই 5টা পইণ্টৰ ওপৰতহে আপোনালোকে সলিউশ্যনটো দিব বোলে কনছ কোনোবা বেলেগ লিখিলে আৰু আপোনালোকে লাষ্টত যোনটো ৱে ফৰৱাৰ্ড দিছে তাত আকৌ বেলেগ পইণ্টৰ ওপৰত আপোনালোকে লিখিছে তেনেকুৱা নহয় বস্তুটো কেনেকুৱা আনচাৰ ৰাইটিঙত মন ৰাখিব যেতিয়া আপুনি ৱে ফৰৱাৰ্ড দিব ৱে ফৰৱাৰ্ড যেতিয়া দিয়ে সো এই যোনখিনি আপুনি কনছ বা যোনবিলাক ইছ্যুজ লিখিলে ঠিক আছে বা যোনবিলাক চেলেঞ্জেছ লিখিলে বা আপুনি ইম্পেক্ট লিখিলে সো সেই বস্তুবিলাকৰ ওপৰতে ৱে ফৰৱাৰ্ডটো হ'ব লাগে সেই পইণ্টছ কেইটাৰ ওপৰতে সো এতিয়া তেখেতে যদি চাই প্ৰথমতে লিখিছে about expert advice টেম কনষ্ট্ৰাকশ্যনৰ ক্ষেত্ৰত এক্সপাৰ্ট এডভাইচ ল'ব লাগে ঠিক আছে তাৰপিছত লিখিছে about যে আমি সাইন্টিফিক কিছুমান সাৰ্ভে কৰিব পাৰোঁ উইথ হেল্প অফ সিন্থেটিক যোনটো স্যাটেলাইট এপাৰেচাৰ ৰেডাৰ হয় ঠিক আছে যোনটো সিন্থেটিক এপাৰেচাৰ ৰেডাৰ বুলি কয় স্যাটেলাইটৰ তেনেকুৱা ইমেজাৰী আমি ইউজ কৰিব পাৰোঁ টু আইডেন্টিফাই দ্য হটস্পটছ তাৰপিছত NDMA স্পেচিফিক গাইডলাইনছবিলাক ফ'ল' কৰিব পাৰোঁ ঠিক আছে ষ্টেক হোল্ডাৰ এপ্ৰ'চ চ' এভৰিথিং ইজ গুড হিয়াৰ বাট এটা বস্তু নোট কৰিছেনে ইয়াত যে তেখেতে যোনবিলাক ইম্পেক্ট লিখিছিলে সেই ইম্পেক্টৰ লগত মানে বস্তুটো ইন দ্য লং টাৰ্ম আপুনি চাব পাৰে যে বুজাইছে বাট যদি তাৰ স্পেচিফিক লিখে ভাল হয় যেনেকৈ ইকনমিক পইণ্ট অফ ভিউৰ পৰা কি কৰিব পাৰি যেনেকৈ চাওক বহুত লছ হয় প্ৰপাৰ্টি আৰু বহুত বেছি ৰিপেয়াৰিঙৰ I mean এইবিলাক দৰকাৰ হয় চ' প্ৰথমতে আপুনি ইয়াত মিটিগেশ্যনত লিখিব পাৰে যে আৱাৰ কাণ্ট্ৰি শ্বুড ফ'কাছ অন লাইক মোৰ ফাণ্ডিং হয়নে ইণ্টাৰনেশ্যনেল ফাণ্ডিং এণ্ড অল সেইবিলাকৰ ওপৰত বা ৱৰ্ল্ড বেংকৰ পৰা আমি লোন লোৱা টু মিটিগেট দ্য ইকনমিক লছেছ এনেকৈ লিখিব লাগে ঠিক আছে হেল্থৰ পইণ্ট অফ ভিউৰ পৰা যদি চাই তেতিয়া আপুনি লিখিব পাৰে যে দ্য হেল্থ মিনিষ্ট্ৰী অৰ দ্য ডিপাৰ্টমেণ্ট অফ health and family welfare should focus more on on the losses which are related to health হয়নে কিবা ৰিপৰ্ট থাকিলে দি দিব পাৰে তাতো এক্সাম্পল তাৰপিছত ছ'চাইটি পইণ্ট অফ ভিউৰ পৰা লিখিব পাৰে যে অলৰেডি আমি যিহেতুকে চাইছিলোঁ উইমেনৰ যোনটো ভালনাৰেবিলিটি হয় ছ'চিয়েল ইম্পেক্ট সেইটো লিখিব পাৰে যে কি গভৰ্ণমেণ্টে কৰিছে চ' I mean লাইক স্প্ৰেডিং এৱেৰনেছ এণ্ড অল সেইবিলাক দিব পাৰে আপোনালোকে ভালনাৰেবিলিটি কমাব পাৰে হয়নে তাৰপিছত এনভাইৰমেণ্টেল ইম্পেক্ট এছেছমেণ্টৰ কথা আপুনি ক'ব পাৰে যাতে সাস্টেইনেবল ডেভেলপমেণ্ট হোক মানে ইকনমিক লছো নহওক যাতে বায়োডাইভাৰ্চিটি লছো নহওক চ' সেইবিলাক পইণ্ট অফ ভিউৰ পৰা আপুনি মিটিগেশ্যন পইণ্টবিলাক দিব পাৰে বা ৱে ফৰৱাৰ্ডখিনি দিব পাৰে ঠিক আছে চ' এইটো ভালেই লিখিছে তেখেতে বাট চাব গ'লে কি হয় ইয়াৰ লগত ৰিলেটেড নহয় মানে এইখিনি চেলেঞ্জেছ বা ইম্পেক্টছ হয়তো চ' এই ইম্পেক্ট বা চেলেঞ্জৰ লগত জড়িত মিটিগেশ্যনৰ মেজাৰ্ছখিনি বা চলিউশ্যনখিনি দিব লাগে এজ এ ৱে ফৰৱাৰ্ড বা তেখেতে এইটো আকৌ বেলেগ এটা পইণ্ট অফ ভিউৰ পৰা লিখি দিলে ঠিক আছে আৰু যদি লিখিছেও ইয়াতে তেখেতে লিখিব পাৰে এনেকৈ যে আমি এক্সপাৰ্ট পলিচি বা তেনেকৈ R&D ডেভেলপ কৰিব লাগে যাতে ইকনমিক লছটো আমি মিনিমাইজ কৰিব পাৰোঁ চ' সেই লাইনটো দিব লাগিছিলে যে উই শ্বুড ফ'ল' এক্সপাৰ্ট এডভাইচ ৱাইল কনষ্ট্ৰাক্টিং ডেম ঠিক আছে যেনেকৈ এক্সাম্পল NRSC data in 2013 which warned okay এনেকৈ দিব পাৰে to minimize the to মন ৰাখিব যে আপুনি ইস্যুটো যে দিছে ইকনমিক লছৰ ইকনমিক ইম্পেক্টৰ কথা to minimize the impact of economic loss ঠিক আছে এনেকৈ আপুনি লিখিব পাৰে তেনেকৈ আমি scientific aperture radar ইউজ কৰিব পাৰোঁ to track the I mean like events disaster events so that we can conduct a I mean you can say like we can conduct an EIA that is environmental impact assessment হয় আমি এইটো কণ্ডাক্ট কৰিব পাৰোঁ for post mitigation measures ঠিক আছে তেনেকৈ লিংক কৰি লিখিব লাগে সেইটো মই ক'ব বিচাৰিছোঁ so conclusion এটা দিছে ইয়াত therefore collaborative approach is imperative to reduce the threats of GLOF next যদি চাই 6th international conference হৈছিলে on disaster resilient infrastructure দিল্লীত হৈছিলে তাৰ priority areas আৰু outcomes খিনি কথা কৈছে ইয়াতো critically evaluate কথা মই কৈছোঁ right so প্ৰথমতে তেখেতে তেনেকৈ ইন্ট্ৰডাকশ্যনটো দিলে তাৰপিছত যদি চাই প্ৰায়ৰিটিজখিনি ইয়াত লিখিছে আউটকামছখিনি লিখিছে তাৰপিছত যদি চাই কিছুমান ইছ্যুজ আছে হয়নে যেনেকৈ কি ইছ্যুজ আছে লাইক কলাবৰেশ্যন এণ্ড কমিটমেণ্টৰ ক্ষেত্ৰত আমি দেখা পাওঁ দেৰ ইজ লেকিং পলিচি ফৰ্মুলেশ্যন
সেইবিলাক প্ৰপাৰলি নহয় R&D অলপ পিছ পৰি আছে আমাৰ হয়নে জিঅ'পলিটিকেল সিচুৱেশ্যন কিছুমান আছে যাৰ কাৰণে ইকনমিক I mean slow down হয় so এই ইস্যুজ বিলাকৰ পিছত কি হ'ব এতিয়া ৱে ফৰৱাৰ্ড দিবলৈ কাৰণে তাৰ ওপৰতে ৱে ফৰৱাৰ্ড খিনি দিব লাগে যেনেকৈ ইয়াত লিখিছে যে ডমিনিকা ৰিপাব্লিক বা PNG যোনবিলাক পাপুৱা নিউ গিনিৰ যোনখিনি সিহঁতে ৰিজিলিয়েণ্ট হাউচেছ কনষ্ট্ৰাক্ট কৰিছে ইনফেক্ট ইউ কেন ৰাইট এবাউট জাপান অলছো ঠিক আছে সিহঁতৰ যোনবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ হয় ডেট ইজ আৰ্থকুৱেক অৰ ডিজাষ্টাৰ ৰিজিলিয়েণ্ট ক'ব পাৰে আপোনালোকে তেনেকৈ কনষ্টেণ্ট মনিটৰিং কৰিব লাগে অফ দ্য progress of CDRI activities আৰু CDRI related ফাণ্ডবিলাকো আমি প্ৰপাৰলি ইউজ কৰিব লাগে ঠিক আছে চ' তেনেকৈ কিন্তু এই পইণ্টবিলাক যে লিখিব ইয়াৰ লগত জড়িত হ'ব লাগিব ঠিক আছে চ' যেনেকৈ লেক অফ কলাবৰেশ্যন আপুনি দিছিলে ন চ' ৱে ফৰৱাৰ্ড লিখিব পাৰে যে আমাৰ যেনেকৈ এতিয়া G20 প্লেটফৰ্মৰ কথা লিখিব পাৰে যে G20 কেন প্ৰভাইড और G20 নহ'লে আপুনি সেয়া কথা লিখিব পাৰে COP কথা যোনবিলাক কনফাৰেন্স হয় UNFCCC চ' UNFCCC COP যদি আপোনাৰ নেক্সট ধৰক 28 হ'ব so that will provide এনেকৈ লিখিব পাৰে যে COP 28 of the UNFCCC can provide a platform for the developing nations to address their issues to the developed nations to fulfill the 100 billion pledge right তেনেকৈ কানেক্ট কৰি লিখিব way forward নেক্সট কুৱেশ্যন আমি যদি চাওঁ আছিলে মই ডেটটো দেখাই দিছোঁ আপোনালোকক এবাৰ চ' GS-4 আপোনাৰ 9 তাৰিখে আছিলে পৰহি প্ৰভিটিটো অ'কে চ' প্ৰভিটি ইন গভৰ্নেন্স আছিলে তাৰপিছত 10 তাৰিখৰ অহাকাইলৈ I mean ডিজাষ্টাৰ মেনেজমেণ্ট আছাম পইণ্ট অফ ভিউ পৰা এতিয়া আমি GS-4 প্ৰভিটি ইন গভৰ্নেন্স টপিকটোত কুৱেশ্যনটো মই দিছিলোঁ হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই প্ৰভিটি ইন গভৰ্নেন্স আৰু বেছড অন ইউৰ আণ্ডাৰষ্টেণ্ডিং মেজাৰ্ছ কেইটামান ছাজেষ্ট কৰিব দিছিলোঁ ফৰ এনচিয়ৰিং প্ৰভিটি ইন গভৰ্নেন্স চ' প্ৰভিটি ইন গভৰ্নেন্সৰ কথা লিখোঁতে চ' কেতিয়াবা আপুনি কোটেশ্যন দিও ষ্টাৰ্ট কৰিব পাৰে এনেকৈ ডেটা দিও পাৰে কোটেশ্যন দিও পাৰে চ' এবাৰ তেখেতে কোটেশ্যন দি ষ্টাৰ্ট কৰিছে এনেকৈ ডেম'ক্ৰেচি ইজ গুড অনলি ৱেন পিপল আৰ ভাৰ্চুৱাছ কোনে কৈছিলে এৰিষ্টটল তাৰপিছত প্ৰভিটি কি হয় তাৰ কথা লিখিছে প্ৰভিটি ডেফিনেশ্যন লিখিলে তাৰপিছত প্ৰভিটি অফ এ পাৰ্চনৰ কথা লিখিছে কি থাকিব লাগে ঠিক আছে যেনেকৈ মৰেল ভাৰ্চুজ আৰু ইথিকেল ভাৰ্চুজৰ মাজত অভাৰলেপ হয় প্ৰভিটি ঠিক আছে প্ৰভিটি বুলি ক'লে কি হ'ব মৰেল ভাৰ্চুজো থাকিব আৰু ইথিকেল ভাৰ্চুজো থাকিব দুইটাই কোৱালিটি থাকে চ' প্ৰভিটি কথা যদি চাই আপুনি প্ৰথম লিখিছে প্ৰভিটি অফ এ পাৰ্চন হেভিং ইণ্টিগ্ৰিটি ইজ এন ইম্পৰ্টেণ্ট ফিচাৰ হেভিং প্ৰভিটি তাৰপিছত আপুনি লিখিব পাৰে অনেষ্টি ইজ অলছ এন ইম্পৰ্টেণ্ট ফিচাৰ হয়নে আৰু ছাৰ্ভিচ ডেডিকেশ্যন এণ্ড অল সেইবিলাক আপুনি দিব পাৰে দিজ আৰ অলছ ইম্পৰ্টেণ্ট ফৰ ডেভেলপিং প্ৰভিটি ইন এ পাৰ্চন তাৰ লগতে এক্সাম্পল দি দিব পাৰে এটা তেখেতে যেনেকৈ দিছে কিন্তু এটা কথা চাওক ইয়াত আপোনালোকে ইয়াত প্ৰভিটি অফ এ পাৰ্চন ইয়াত ধুনীয়াকৈ লিখিলে হেভিং ইণ্টিগ্ৰিটি ইন ৱৰ্ক যেনেকৈ লাল বাহাদুৰ শাস্ত্ৰী ক্ৰিটিচাইজ US আফটাৰ ভিয়েটনাম এটেক তাৰপিছত যদি চাই যদিও ইণ্ডিয়া US ওপৰত ডিপেণ্ডেণ্ট হৈ আছিলে ফুডৰ ওপৰত ষ্টিল ডেট শ্ব'জ ডেট লাল বাহাদুৰ শাস্ত্ৰীৰ যোনটো ইণ্টিগ্ৰিটি আছিলে তেখেতে ভয় নকৰাকৈ US-ক কণ্ডেম কৰিছিলে ফৰ এটেক অন ভিয়েটনাম ঠিক আছে যদিও ইণ্ডিয়া সেইটো সময়ত US-ৰ ওপৰত ডিপেণ্ডেণ্ট হৈ আছিলে ষ্টিল হি ডিড নট কেয়াৰ ফৰ ডেট ৰাইট হি হেড ইণ্টিগ্ৰিটি তেনেকৈ অনেষ্টি কথা যেতিয়া লিখে ন ইয়াতো আপুনি যদি এক্সাম্পল এবাৰ দিছে ন ইয়াতো এক্সাম্পল দিব নহ'লে মানে এনেকুৱা হয় বস্তুটো যে আপোনাৰ চেকাৰে ভাবিব যে ইয়াততো আপুনি লিখিলে এক্সাম্পল এইকেইটা চাগে নাজানে আপুনি বা আপোনাৰ মনত অহা নাই চ' ছামথিং ভেকিউম এটা ক্ৰিয়েট হৈ যায় ইয়াত খালী জেগা এটা ঠিক আছে সেইকাৰণে এক্সাম্পল যদি এটাত দিছে বাকীকেইটাতো এক্সাম্পল দিব তাৰপিছত নেক্সট কুৱেশ্যনটোৰ ডিমাণ্ড আছিলে কি মেজাৰ্ছ হোৱাট আৰ দ্য মেজাৰ্ছ ডেট কেন বি টেকেন টু এনচিয়ৰ প্ৰভিটি যেনেকৈ কোড অফ ইথিক্স এপ্লাই কৰিব পাৰি যেনেকৈ IS কাপালৰ কথা কৈছে দিল্লীত যোনে কুকুৰটোলৈ খোজকাঢ়িছিলে ষ্টেডিয়ামত চ' দে লেক প্ৰভিটি তাৰপিছত লাৰ্ণিং ফ্ৰম দ্য ষ্টৰিজ অফ গ্ৰেট লিডাৰ্ছ এডমিনিষ্ট্ৰেটৰ যেনেকৈ IS দুৰ্গা শক্তি নাগপালৰ কথা কৈছে যে she was fighting against sand mafias of UP তাৰপিছত তেনেকৈ ইয়াত চাওক আকৌ আপুনি দুটা এক্সাম্পল দিলে আকৌ বাকীকেইটাত এক্সাম্পল এইটোত আকৌ নাই ৰাইট আকৌ ইয়াত দিছে চ' এনেকুৱা হ'ব নালাগে ঠিক আছে ইউ হেভ টু ৱৰ্ক অন দিছ থিংছ যেনেকৈ ষ্ট্ৰেছিং অন প্ৰভিটি ভাৰ্চু ডিউৰিং চিভিল ছাৰ্ভেণ্ট ট্ৰেইনিং আপুনি ইয়াত দিব পাৰে যেনেকৈ ইউ কেন ৰাইট এবাউট মিছন কৰ্ময়োগী চ' মিছন কৰ্ময়োগী যদি আপোনাৰ এক্সাম্পল এনেকুৱা ডাইৰেক্ট মনত নপৰে তেতিয়া আপুনি কিছুমান গভৰ্ণমেণ্ট ইনিচিয়েটিভ বা স্কিমছ দি দিব পাৰে কৰ্ময়োগী কথা লিখিব পাৰে যে মিছন কৰ্ময়োগী ইজ এ ৱে ফৰৱাৰ্ড টু ডেভেলপ প্ৰভিটি ইন দ্য চিভিল ছাৰ্ভেণ্টছ ডিউৰিং দিয়াৰ ট্ৰেইনিং ফেজ দেন ইউ কেন ৰাইট এবাউট এই ফ'ৰ্থ পইণ্টটো দিছে ইম্বাইবিং প্ৰভিটি ফ্ৰম ভেৰি চাইল্ডহুড যেনেকৈ আমি বেড টাইম ষ্টৰিজ আমাক শুনাইছিলে হয়নে যেনেকৈ জটাকা টেইলছ সেইবিলাকৰ কথা লিখিব পাৰে বা পুৰুষোত্তম ৰামৰ ষ্টৰিজ এণ্ড অল ঠিক আছে লিখিব পাৰে এইবিলাক therefore it's important বা বুঢ়ী আই সাধু লিখিব পাৰে কোনো কথা নাই বুঢ়ী আই সাধু বা তেনেকৈ যোনবিলাক আমি সেয়া পঢ়িছিলোঁ চামটকা কাহিনী ঠিক আছে সেইবিলাক কথা লিখিব পাৰে so therefore it is important to have probity in both public and personal life to lead a prosperous life next question asle apnalokor ethics or etu hol discuss public services ki hoy as recommended by the second ARC so second ARC junto asle they had bought a public services code
সো পাব্লিক সার্ভিস কোড কি হয় তাক ডিসকাস কৰিব দিছো সো ডিসকাস বুলি ক'লে কি হয় আপোনাৰ চাওক কিৱৰ্ড ব্লক মনত ৰাখিব ডিসকাস বুলি ক'লে কি হয় পজিটিভো বুজাব পাৰে আপোনাৰ ভিউ পইণ্টটো বিচাৰিছে নেগেটিভো বিচাৰে ঠিক আছে আৰু যদি আপুনি ব্যালেন্স আনসাৰ লিখিব বিচাৰিছে তা পজিটিভ কেটাও দিব নেগেটিভ কেটাও দিব আৰু এট দা সেম টাইম সলিউশনটো দিব এজ এ ওয়ে ফৰৱাৰ্ড ঠিক আছে হেতু দিব পাৰে হে ওয়েট যাব পাৰে নহলে আপুনি যদি বিচাৰে বলে আপোনাৰ পজিটিভ খিনি বেছি আছে বেছি লিখিব নেগেটিভ দুটামান লিখিব সাপোজ আপুনি পাঁচ ধৰক 4টা পইণ্ট পজিটিভ লিখিলে 2টা পইণ্ট নেগেটিভ লিখিলে আৰু 2টা পইণ্ট ধৰক হেয়া দি দিব এই নেগেটিভ খিনি আৰু মান ঠিক কৰিবলৈ কাৰণে কি কৰিব পাৰে যে সলিউশন দিব পাৰে ঠিক আছে সো প্ৰথমতে পাব্লিক সাৰ্ভিসেস কি হয় ডিসকাস কৰিলে তাৰপিছত ইয়া যদি চাই পাব্লিক সাৰ্ভিসেস যোনটো সেকেন্ড ইয়াৰ সি মতে কি আছে কম্পোনেন্ট খিনি যেনে ইন্টিগ্ৰিটি থাকিব লাগে ঠিক আছে যেনে ওপেননেস থাকিব লাগে অনেস্টি এইবিলাক দিছে হয়নে ইয়াত চাওক এক্সাম্পল ইয়াত দিছে গুটিখিনি হয়নে কিন্তু ইয়াত আকৌ নিদিলে সেইকাৰণে মই এটা এক্সাম্পল এটা দি দিছো যেনেকে সাৰ্ভিস ডেলিভাৰী ক্ষেত্ৰত যদি চাও আমাৰ হোমি জাহাংগীৰ ভাবার কথা লিখিব পাৰে যে হিজ ডেডিকেশন টুৱাৰ্ডছ delivering India's nuclear program has helped India to become a nuclear superpower. So obviously service delivery teketor mindset asile hekarne tekete India keta nuclear power banabole hoikom hol ajiu thik ase aji so objectivity kotha likhibo pare knowing the truth before official action example di dibo yat thik ase jeta apni example ever start korile guti keta dibo nohole ni diboi nohole it creates a negative impression okay next is it enough করিছিলে তো সো পাব্লিক সার্ভিসেস কি হয় এনাফ নহয় হে কারণে আমি কি কৰিব লাগিব we have to imbibe these values from family ঠিক আছে next you can write about like imparting and stressing on public service code even during civil service training ঠিক আছে মিশন পর্বতমালা আছে আমাৰ অসম চৰকাৰৰ যোনটো ইনিশিয়েটিভ হয় বা আপুনি যদি লাইক এসিএস অফিসার্স ব্লকৰ চাই সো আৰু যদি মিশন কৰ্ময়োগী কথা লিখে কৰ্ময়োগী লিখিব পাৰে তো ইউপিএসসি যোনখিনি ক্লিয়াৰ কৰে হে লবাসনা ট্রেনিং হয় দুইটাৰে সো পৰ্বতমালা আন্ডাৰ যোনখিনি এসিএস অফিসাৰ যায় হিয়তে লবাসনা যায় ঠিক আছে যোনটো মুছৰিত আছে আপোনালোকে জানে লাল বাহাদুৰ শাস্ত্ৰী National Academy of Administration. So under Parvatmala ICS officers kini training hoy aru under mission Karma Yogi kini ei mission to under ki hoy IAS officers kini training hoy plus Bharat Darshan hoy thik ase so Bharat Darshan and all heblak apni likhibo pare heblak kiyo kora hoy to jodi hiator dhorok childhoodot hey officers kini dhorok they did not have that environment you can say tetia at least hiator life ot jate hey বস্তুখিনি মানে ইমবাইব কৰিব পাৰে ঠিক আছে সো তেনেকে দিব পাৰে তাৰপিছত ষ্টৰিজ অফ গ্ৰেট লিডাৰ্স এইবিলাক দিব পাৰে এক্সাম্পল যেনেকে আমাৰ স্কুল কাৰিকুলামত ৰেডিও এইবিলাক ষ্টৰিজ যেনেকে এনইপি 2020 ক্যান প্লে এ গ্ৰেট ৰোল ইন দিস হয়নে তাৰপিছত ষ্ট্ৰিক্ট কোড অফ এথিক্স যোনবিলাক ফলো কৰিব লাগে সার্ভিসত হয়নে ফৰ এক্সাম্পল আপুনি গো পাৰে যে ডিপাৰ্টমেন্ট ব্লাকে যোনবিলাক আপুনি পাৰ্টিকুলাৰ কোম্পানীত কাম কৰিছে আৰু নিজৰ ইন্ডিভিজুৱেল ডিপাৰ্টমেন্ট ব্লাকে কিছুমান ষ্টেণ্ডিং কমিটি বনাব পাৰে বা ইন্টাৰনেল কমপ্লেইন কমিটি বনাব পাৰে হু ক্যান টেক ডিসিপ্লিনাৰী একশনস ফৰ ভায়োলেশন আৰু তাৰ প্ৰভিজন আছেও আমাৰ হয়নে in the laws so accordingly ekhini implement koribo pare so finally likise tekhete therefore second ARC's recommended public service code is imperative to have good governance thik ase in the amrit kal tar sot moi yat likhi disu je sometimes jeti apnalokor apni if you don't have examples in your hand tete apni paile government initiatives hok ba data hok schemes hok solutions hok heblak apni dibo pare thik ase jene ki yat mo kolu ইয়াত আপোনাৰ ধৰক এক্সাম্পল কিটাবা কম পৰি গলে একাউন্টেবিলিটি কি দিব এতিয়া হয়নে যদি ধৰক এই সিভিল সার্ভেন্ট জনৰ নাম মনত পৰা নাই কাৰ কথা দিব সো ইন দ্যাট কেস ইউ ক্যান ইউজ সাম এক্সাম্পলস অলসো ঠিক আছে যেন ট্ৰান্সপাৰেন্সি কাৰণে আৰটিআই এন্ড অল হেবলা কানা হৈছিলে বুলি কয় এনেকে অলপ কানেক্ট কৰি দি দিব পাৰে যাতে বস্তুটো মানে এক্সাম্পল নথকা যেন না লাগে ঠিক আছে নেক্সট আমি যদি চাও জিএস পঢ়ো এখনো মই বহি ইনস্টল পঢ়িব পাৰে ইফ ইউ ওয়ান্ট প্ৰবিটি লগত জড়িত ইয়াত মই কেটামান এক্সাম্পল দিছো ইয়াত চাওক যেনেকে টিকেটে লিখছিলে মেজাৰ্স কি লো পাৰি টু এনশ্যোৰ প্ৰবিটি যেনেকে প্ৰথম লিখিছে টিকেটে পাৰ্টিসিপেটৰী গভৰ্নেন্স সো পাৰ্টিসিপেটৰী গভৰ্নেন্স দিছে আপনি এক্সাম্পল দিয়া নাই এটো মন ৰাখিবা এক্সাম্পল দিব লাগিব নহলে মাৰ্কস কাটিব আপোনাৰ বা কম পাব পাৰে ঠিক আছে যেনেকে কনসেপ্ট অফ আপনি লিখিব পাৰ্টিসিপেটৰী গভৰ্নেন্সত এক্সাম্পল কি দিব পাৰো obviously we have জন ভাগিদাৰী সিস্টেম অফ কনসেপ্ট অফ জন ভাগিদাৰী inclusive growth কথা আপনি লিখিব পাৰে যে sustainable development goals ensures inclusivity তাৰপিছত antidote corruption in public services code হয়নে যেনেকে for that prevention of corruption act 1988 is a powerful weapon তাৰপিছত আপনি to ensure good governance integrity transparency and confidentiality to আনিব লাগে confidentiality আনিব লাগে কাৰ ওপৰত civil servants বিলাকৰ ওপৰত so mission karmayogi can be a way forward ঠিক আছে thus probity preserves এনেকে লিখিছে আৰু conclusion to নেক্সট ARC উপর টেকেটে এটো আনসার লিখিছিলে এটো মই এই কারণে আনিছো দেখাবলৈ কাৰণে যে ইন্ট্ৰোডাকশন ইমান ডাঙৰ হ'ব না লাগে ঠিক আছে
কিয় 15 মাৰ্কছৰ হয় ষ্টিল মই কৈছোঁ এইটো আপোনালোকৰ 5 to 6 লাইনছ হ'ব লাগে ইন্ট্ৰডাকশ্যন আৰু আকৌ কৈ আছোঁ 10 মাৰ্কছৰ কাৰণে 4 to 5 লাইনছ আৰু 15 মাৰ্কছৰ কাৰণে 5 to 6 লাইনছ তাতকৈ বেছি নিলিখিব তাৰপিছত ইমান ডাঙৰ ডাঙৰ পেৰাগ্ৰাফো নিলিখিব ঠিক আছে মই সেইকাৰণে আনিছোঁ এখন দেখাবলৈ আৰু এই পইণ্টছবিলাক যে লিখা আপোনালোকে ইণ্টিগ্ৰিটি এতিয়া ধৰক আপোনালোকে যে এই পইণ্টছবিলাক লিখিব ইয়াত আপুনি চাব মেক্সিমাম 2 লাইন দিব তাতকৈ বেছি নিদিব ঠিক আছে আপোনাৰ নহ'লে কি এক্সাম্পল দিয়া নহ'ব ইয়াত আপুনি ধুনীয়াকৈ লিখিলে চব কিন্তু ইয়াৰ জেগাত যদি আপুনি 2 লাইন লিখি পেলাই যদি এইখিনিতে যদি এই মই কথাটো কৈছোঁ ছাৰ্ভেণ্টলৈকে ফুল ষ্টপ দি এইখিনিতে যদি এক্সাম্পল এটা দিলেহেঁতেন দুটা শব্দত দুটা ৱৰ্ডত ইমানটো চ' এইটো ধুনীয়া লাগিলেহেঁতেন বেছি ঠিক আছে চ' প্ৰেজেণ্টেশ্যন ইজ ইম্পৰ্টেণ্ট ইয়াত গোটেইখিনিতে আপুনি এক্সাম্পল দিয়া নাই এইখিনি এক্সাম্পল দিব লাগিব ঠিক আছে 10টা পইণ্টটো ধুনীয়া লিখিছে কিন্তু আপোনালোকে মাৰ্কছ কম পাব ৱাই বিকজ আনচাৰটো ইনক্লুজিভ হ'ব লাগিব ব্ৰড হ'ব নালাগে এক্সটেনচিভ হ'ব নালাগে ইট শুড বি ইনক্লুজিভ এণ্ড কনচাইজ তাৰপিছত চাওক এইটো আপোনালোকৰ নেক্সট আসাম ৰিলেটেড ডিজাষ্টাৰ মেনেজমেণ্টৰ আছিলে 10 তাৰিখৰ যোৱাকালি ঠিক আছে চ' আহক চাওঁ চ' কুৱেশ্যন দুটা আছিলে এটা হ'ল ৰেড হোল মাইনিঙৰ ওপৰত প্ৰথমটো চাই লওঁ ৰেড হোল মাইনিং কি হয় প্ৰথম সুধিছে তাৰপিছত ষ্টেপছ কি লোৱা হৈছে গভৰ্ণমেণ্টৰ টু প্ৰিভেণ্ট দ্য ইলিগেল মাইনিং ইন ইণ্ডিয়া চ' প্ৰথমতে লিখিছে ৰিচেণ্টলি ইছ্যুটো কাৰেণ্ট এফেয়াৰ্ছ দি লিখিছে যে 6 পিপল হেভ ডাইড ইন নাগালেণ্ড ঠিক আছে ডিউ টু ৰেড হোল মাইনিং এৰিয়াজ ঠিক আছে এণ্ড দিছ হেজ ৰেইজ দ্য ইছ্যু অফ ৰেড হোল মাইনিং এগেইন চ' মেঘালয়তো অলৰেডি বেন কৰি থৈছে 2014 NGT-ৰ এইবিলাক লিখিব পাৰে আপোনালোকে ইন্ট্ৰডাকশ্যন দি পেলাই বাট ৰিচেণ্ট এক্সিডেণ্ট ৱেৰ 6 পিপল হেড ডাইড ইন নাগালেণ্ড হেজ ব্ৰট দিছ I mean like you can say controversial red mining concept of controversial red mining into news again এনেকৈ লিখিব পাৰে তাৰপিছত red hole mining কথা যদি লিখোঁ is a hazardous practice of ইয়াত ডেফিনেশ্যনটো লিখিছে ঠিক আছে কি হয় red hole mining তাৰপিছত red hole mining তাৰপিছত এইখিনি লিখিলে আপোনালোকে চ' what are the steps taken by চ' ষ্টেপছখিনি লিখা আগতে কিছুমান ইম্পেক্টখিনি লিখিব লাগিব হয়নে আচ্ছা red hole mining কিয় কৰা হয় ইয়াত যদি চাই ৰিজনছখিনি তেখেতে দিছে তাৰপিছত আপোনালোকে ৰেড হোল মাইনিঙৰ কাৰণে কি কি ইম্পেক্ট আছে হয় এইখিনি ইম্পৰ্টেণ্ট হয় দিছ ইজ মোৰ ইম্পৰ্টেণ্ট ঠিক আছে এইটো ফিলাৰ হিচাপে তেখেতে দিছে মাজত এইটো দৰকাৰ নাছিলে বাট ইম্পেক্টখিনি ইম্পৰ্টেণ্ট হয় বিকজ এই ইম্পেক্টখিনি চাই পেলাই আমি কি দিব লাগিব উই হেভ টু গিভ দ্য ষ্টেপছ উইচ দ্য গভৰ্ণমেণ্টে কি হয় এনভাইৰমেণ্টত যদি চাওঁ দিছ লিডছ টু চইল ডিগ্ৰেডেশ্যন যেনেকৈ লছ অফ লাইফ যেনেকৈ নাগালেণ্ডত হৈছে চাইল্ড লেবাৰ দেখা যায় হয়নে গভৰ্ণমেণ্টে কিছুমান সেইকাৰণে গভৰ্ণমেণ্টে কিছুমান আছে টু প্ৰিভেণ্ট ইলিগেল ৰেড হোল মাইনিং প্ৰথম 2014 NGT বেন কৰি থৈছিল আগৰ ছেকশ্যন 23 কথা লিখিছে অফ দ্য যোনটো মিনাৰেলছ এণ্ড মাইন ৰেগুলেশ্যন এক্ট হয় মিনাৰেলছ এণ্ড মাইন ৰেগুলেশ্যন এক্ট হয় MMRA এক্ট আছিলে ঠিক আছে চ' মিনাৰেলছ এণ্ড মাইনছ এক্টটো লিখিব পাৰে আপোনালোকে চ' তাৰ দ্বাৰা কি হয় ষ্টেট গভৰ্ণমেণ্টৰ তাত পাৱাৰ আছে টু মেক ৰুলছ ফৰ ৰেগুলেটিং ইলিগেল মাইনিং ঠিক আছে তাৰ উপৰিও যদি চাই কম্পালশ্যন অফ টেকিং প্ৰায়ৰ এপ্ৰুভেল মাইনিং কৰাৰ আগতে প্ৰায়ৰ এপ্ৰুভেল ল'বলৈ ফ্ৰম দ্য ফৰেষ্ট ডিপাৰ্টমেণ্ট যোনটো হয় অফ দ্য ষ্টেট তাৰ পৰা পাৰ্মিশ্যন লগায় এজ পাৰ দ্য ছেকশ্যন 23 অফ দ্য MMA অৰ MMRA এক্ট তাৰপিছত কনক্লুজন এটা দিব পাৰে এনেকৈ ঠিক আছে চ' এতিয়া কুৱেশ্যনটো বুজি পালে আপোনাক কেনেকৈ এড্ৰেছ কৰিব লাগে আৰু চাওক ইয়াত তেখেতে মেপ এখনো আঁকি দিছিলে ওপৰত এজ ইউ কেন চি কোনবিলাক এৰিয়াত আমাৰ ৰেড হোল মাইনিং হয় ঠিক আছে নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ এণ্ড উৰিষ্যা কিছুমান এৰিয়া ৱেষ্ট বেংগলৰ অলপ চাউথত ঠিক আছে নেক্সট কুৱেশ্যন লাষ্ট কুৱেশ্যন হ'ব এইটো আমাৰ ক্লাউড চিডিঙৰ ওপৰত আছিলে চ' ক্লাউড চিডিঙৰ কথা লিখিছিলোঁ যে ইজ ক্লাউড চিডিং এ ৱে ফৰৱাৰ্ড ফৰ প্ৰিভেণ্টিং ফৰেষ্ট ফায়াৰ্ছ এজ চিন ইন উত্তৰাখণ্ড এতিয়া ৰিচেণ্টলি কি হৈছিলে এইটো কাৰেণ্ট এফেয়াৰ্ছৰ পৰা মই কুৱেশ্যনটো দিছিলোঁ আৰু তেখেতে কাৰেণ্ট এফেয়াৰ্ছ পঢ়িছে কাৰণে এইটো লিংক কৰিব পাৰিছে যে ৰিচেণ্টলি সুপ্ৰিম কোৰ্টে ইণ্টাৰভিন মানে এটা ৰিচেণ্ট ভাৰ্ডিক্ট দিছিলে যে কৈছিলে আৰু যে উত্তৰাখণ্ডৰ ফৰেষ্ট ফায়াৰৰ কাৰণে ক্লাউড চিডিং কৰা দৰকাৰ নাই বুলি কৈছিলে ঠিক আছে চ' কিবাটো কথা থাকিব এনেইতো নকয় হয়নে চ' চাওঁ কি হ'ল প্ৰথমতে তেখেতে কেনেকৈ ষ্টাৰ্ট কৰিছে উইথ ক্লাউড চিডিঙৰ ডেফিনেশ্যন ক্লাউড চিডিং কি হয় যে প্ৰচেছ অফ স্প্ৰেডিং ড্ৰাই আইচ এণ্ড চিলভাৰ আয়ডাইড ইন দ্য আপাৰ পৰ্চন অফ ক্লাউড টু ফৰ্ম ৰেইনছ ঠিক আছে তাৰপিছত নেক্সট ক্লাউড চিডিঙৰ ইয়াত চাওক কি লিখিলোঁ ইজ এ ৱে ফৰৱাৰ্ড হয়নে ফৰ প্ৰিভেণ্টিং ফৰেষ্ট ফায়াৰ্ছ এজ চিন চ' ডিছকাছ কৰিছিলোঁ প্ৰ'জ এণ্ড কনছ চ' প্ৰথমতে তেখেতে প্ৰ'জ এণ্ড কনছখিনি এখন টেবুলাৰ ফৰ্মত লৈ আহিছে প্ৰ'জ কি মানে ক্লাউড চিডিং কৰিলে কি লাভ হয় যেনেকৈ ড্ৰাউট প্ৰন এৰিয়াবিলাকত এগ্ৰিকালচাৰ আৰু ইৰিগেশ্যনৰ প্ৰব্লেম হয় ঠিক আছে তাৰ কাৰণে ক্লাউড চিডিং কৰিব পাৰি এক্সাম্পল আপুনি দিব পাৰে যেনেকৈ বসুন্ধৰা প্ৰজেক্ট যোনটো হয় কৰ্ণাটকাৰ ঠিক আছে ক্লাউড চিডিং আনিছিলে তাত পানী কম কাৰণে তাৰপিছত আপুনি তেনেকৈ আৰু প্ৰ'জ চাব পাৰে যেনেকৈ টুৰিজম ডিপাৰ্টমেণ্টৰ কাৰণে দৰকাৰ হয় ক্লাউড চিডিং বিকজ যদি চাই তাৰ ওচৰ পাজৰ এৰিয়া এতিয়া টুৰিজম যদি চাই তাৰ কাৰণে চ' যেতিয়া মানুহবিলাক আহে মানে ক'ৰবাৰ পৰা ঠিক আছে চ' সিহঁতে কি কৰে আপোনালোকৰ পলিউটেড এৰিয়াবিলাকত অবভিয়াছলি টুৰিজমটো নহ'ব চ' সেইকাৰণে এৰিয়াবিলাকক মানে মোৰ এণ্ড মোৰ হস্পিটেবল মানে থাকিব পৰা বনাব
পাৰা কাৰণেও মানে তেখেতে তেনেকৈ লিখিছে আৰু যে ক্লাউড চিডিঙে সহায় কৰিব ঠিক আছে কাৰণ এৰিয়াবিলাক চাফা হৈ থাকিব বৰষুণ ৰেগুলাৰলি হৈ থাকিলে তাৰ উপৰিও পলিউশ্যন কণ্ট্ৰল কৰিব পাৰি হয়নে আৰু হাইড্ৰ ইলেক্ট্ৰিচিটি অভিয়াছলি বুজি পাইছে আপোনালোকে হাইড্ৰ ইলেক্ট্ৰিচিটি পানীৰ লগত জড়িত হয় পানী নাথাকিলে কেনেকৈ হ'ব সেইকাৰণে ক্লাউড চিডিং কৰিলে বৰষুণ আহে আৰু সেইটো কাৰণে তেনেকৈ প্ৰ'জখিনি লিখিলে কনছখিনিত কি লিখিছে যে টেকনলজিকেল কষ্ট যদি চাই কষ্ট বেনিফিট ৰেচিঅ' বহুত বেছি হয় ঠিক আছে কষ্টটো বেছি হয় বেনিফিট কম চ' ইউ কেন চে যে বহুত কষ্টলি টেকনলজি হয় নেক্সট ইট কেন বি টক্সিক ফৰ হিউমেন হেল্থ এজ ৱেল ঠিক আছে তাত যিহেতুকে কিছুমান কেমিকেলছ ইউজ কৰে ইট কেন বি বেড ফৰ এনভাইৰমেণ্ট এজ ৱেল ঠিক আছে বিকজ চিলভাৰ আয়োডাইড যদি চাই ইট মে fall with the rain and may degrade the soil fertility কমাব পাৰে চিলভাৰ আয়োডাইডে আৰু আনপ্ৰেডিক্টেবল ৱেডাৰ পেটাৰ্ণো হ'ব পাৰে যেনেকৈ আমি UAE ৰিচেণ্টলি চাইছিলোঁ যে ক্লাউড চিডিঙৰ কাৰণে মানে ফ্লাড আহি গৈছিলে চ' তেনেকুৱাও হৈ যাব পাৰে হয়নে প্ৰেডিক্ট কৰিবতো নোৱাৰি চ' বেছি যদি পৰি যায় বা খেলি মেলি হৈ যায় চ' তাৰ জেগাত ইয়াত লিখিছে যে ডাজ ক্লাউড চিডিং কি হয় পপুলাৰ টেকনলজি হ'ব পাৰে কিন্তু চব ক্ষেত্ৰতে ইউজ কৰা নহয় বিশেষকৈ আৰু এটা পইণ্ট দিব পাৰিলেহেঁতেন যেনেকৈ উত্তৰাখণ্ডৰ নিচিনা এৰিয়াত কি আছে আপোনাৰ ক্লাউড চিডিং কৰিলে উত্তৰাখণ্ড এটা পাহাৰীয়া এৰিয়া হয়নে চ' তাত যদি আপোনালোকে ক্লাউড চিডিং কৰে বহুত বেছি বৰষুণ হ'ব বৰষুণ হ'লে কি হ'ব বহুত বেছি লেণ্ডশ্লাইড হ'ব পাৰে সেই পইণ্টটো আপুনি নিদিলে ইয়াত কিন্তু দিব পাৰিলে হয় ঠিক আছে বাকীবিলাকক কৈছোঁ যোনে চাই আছে আপোনালোকে লিখিব পাৰে সেইটো অল্টাৰনেটিভ কি আমি ইউজ কৰিব পাৰোঁ বেটাৰ কি হয় উই হেভ আদাৰ অল্টাৰনেটিভ যেনেকৈ ৰিচেণ্টলি আপোনালোকে যদি চাই বম্পি বাকেটৰ কনচেপ্টটো ওলাইছিলে যোনটো আপোনালোকৰ ইণ্ডিয়াৰ যোনখিনি মানে হেলিকপ্টাৰত আপুনি যদি চাই সিহঁতে ইণ্ডিয়ান আৰ্মি আই মিন ইণ্ডিয়ান এয়াৰফ'ৰ্চে এইটো ডিজাষ্টাৰ ৰিলিফৰ কাৰণে এইটো ইনিচিয়েটিভ লৈছে বম্পি বাকেট মানে হেলিকপ্টাৰতে ডাঙৰ ডাঙৰ বাকেটছ কিছুমান লগা থাকে তাৰপৰা মানে লৈ গৈ পেলাই পানী ঢালিব পাৰি বহুত ডাঙৰ প্ৰকাণ্ড বাকেট হয় তাৰপৰা পানী ডাইৰেক্ট ঢালি দিব পাৰি জেগাটোত হয়নে ওপৰৰ পৰা চ' ডেট কেন বি ৱে ফৰৱাৰ্ড চ' ক্লাউড চিডিং হেজ অভিয়াছলি চাম কনছ সেইকাৰণে ডেঞ্জাৰাছ হ'ব পাৰে বিশেষকৈ পাহাৰী এৰিয়াত ক্লাউড চিডিং ইজ নট প্ৰিফাৰেবল চ' যদি পাহাৰী এৰিয়া চাওক এতিয়া ফৰ এক্সাম্পল কৈছোঁ ডুবাইত যদি এনেকুৱা ফ্লাড আহিছে পাহাৰী এৰিয়াত যদি এনেকুৱা ফ্লাড আহে কি হ'ব ৰাইট so this can so we cannot rely on the artificial rain as it is costly as well ঠিক আছে so finally conclusion to দিছে যে supreme court rightfully intervened in this matter and hence we can say that cloud seeding could be used as an extent for যদি একো অল্টাৰনেটিভ নাই তেতিয়াতো ইউজ কৰিব লাগিব হয়নে ডিজাষ্টাৰ মিটিগেট কৰিবলৈ কাৰণে বাট ইউ কেন চে ডেট উই অলছ' হেভ আদাৰ অল্টাৰনেটিভছ যোনটো আমি সদায় ফাৰ্ষ্ট প্ৰায়ৰিটি দিব লাগে ঠিক আছে চ' বেনিফিটছটো আছে বাট দে আৰ নট কমপ্লিটলি লাইক ফৰ কজিং they cannot be used as a mitigation measure for like extinguishing forest fires and all ঠিক আছে so তেনেকৈ আপোনালোকে লিখিব পাৰে so ভিডিঅ'টো অকণমান ডাঙৰ হ'ল এঘণ্টাৰে হৈ গ'ল কাৰণ আমি বহুত দিনৰ ডিছকাশ্যন কৰিছোঁ টোটেলি PDF টো 42 পেজৰ হৈ গৈছিলে so সেইকাৰণে মই গোটেইখিনি আপোনালোকৰ ডিছকাশ্যন লৈ আহিলোঁ কাইণ্ডলি ভিডিঅ'টো চাব লাষ্টলৈকে তেতিয়া আপোনালোকে বুজি পাব আৰু আনচাৰ ৰাইটিং যদি ইনিচিয়েটিভ জইন কৰিব বিচাৰিছে ডেছক্ৰিপশ্যনটো দিয়া আছে মোৰ নম্বৰটো চ' মই এনেকৈ যদি পাৰোঁ শনিবাৰে দেওবাৰে ভিডিঅ'ছখিনি একেলগত চেক কৰি লৈ আহিম কাৰণ মই অকণমান ফ্ৰী হওঁ শনিবাৰে দেওবাৰে ক্লাছ নাথাকে চ' দেওবাৰে থাকে সন্ধিয়াকৈ শনিবাৰে ইউজুৱেলি নাথাকে চ' যেতিয়া মই ফ্ৰী হওঁ আপোনালোকৰ কাৰণে ৰেগুলাৰ ভিডিঅ'জ আনিম নহ'লে অকণমান ভিডিঅ'বিলাক লেণ্ডি কৰি হ'লেও দেখাম আপোনালোকে যোনখিনি লিখিছে তাত ভেলিডেশ্যনছ কৰি ল'ব সেইবিলাক চাই আৰু ইয়াৰ যোনখিনি চফ্ট কপি হয় এইখিনিও মই আপোনালোকক গ্ৰুপত দি দিম যোনে যোনে ইনিচিয়েটিভটো জইন কৰিছে সিহঁতক মই 20 মাৰ্চৰ পৰাই আমাৰ যেতিয়া প্ৰগ্ৰেমটো শেষ হ'ব 18 তাৰিখলৈকে মই ৰখি আছোঁ এই গোটেইখিনি বহি মই যোনখিনি বেষ্ট কপিজ হয় এইখিনি গোটেইখিনি মই একেলগে কম্পাইল কৰি এটা ছিংগল PDF বনাই আপোনালোকক দি দিম যাতে তাৰ পৰা আপোনালোকে পঢ়িব পাৰে যদি আপোনালোকে লিখা লিখি কৰা নাই বা কৰি আছে বা কিবা মিছ কৰিব পাৰে কেতিয়াবা ইউ কেন টেক হেল্প অফ ডেট অ'কে চ' থেংক ইউ আকৌ লগ পাম সন্ধিয়া